নমস্কাৰ বন্ধুসকল আজি আমি আলোচনা কৰিম ইণ্ডিয়ান পলিটিৰ বা আমাৰ যোনখিনি ৰাজনৈতিক বিজ্ঞানৰ আমাৰ এছআইৰ সিলেবাসৰ কাৰণে খুব ডাঙৰ এটা পোৰশন বা এটা খুব ইম্পৰ্টেন্ট পোৰশন ইয়াৰ পৰা আমি 5ৰ পৰা 6-7টা কোৱেশ্চন এক্সপেক্ট কৰিব পাৰো গতিকে ইণ্ডিয়ান পলিটিৰ ওয়েটেজ খুব বেছি এছআই বুলি নহয় ইণ্ডিয়ান পলিটিৰ এছআইৰ কাৰণে কনষ্টেবলৰ কাৰণে প্লাটুন কমান্ডাৰ যিবিলাক এনচিসি স্পেশাল ৰিক্ৰুটমেন্ট ওলাইছিলে আসাম পুলিচৰ প্লাটুন কমান্ডাৰ লগতে ফৰেষ্ট ডিপাৰ্টমেন্ট এক্সাইজ ডিপাৰ্টমেন্ট সকলোৰে বাবে ইণ্ডিয়ান পলিটিৰ ওয়েটেজ খুব বেছি গতিকে মোস্ট ইম্পৰ্টেন্ট বা মোস্ট এক্সপেক্টেড বুলি আমি ক'ব পাৰো ইয়াৰ পৰা আমি ইণ্ডিয়ান পলিটিৰ প্ৰশ্ন দেখিবলৈ পামেই গতিকে দুখতা মোস্ট ইম্পৰ্টেন্ট আমি ইণ্ডিয়ান পলিটিৰ এমসিকিউ মোৰ নিজে হাতে বনোৱা মই হ্যান্ডমেড নিজে পঢ়ি বনোৱা এমসিকিউ কেইটামান আলোচনা কৰিম গতিকে ইয়াৰ বাদেও ইণ্ডিয়ান পলিটিখিনি নিজে বা যোনে এই ভিডিওটো চাই আছে নিজৰ ফালৰ পৰা যাতে আকৌ অলপ পুশ কৰি পেনে ইণ্ডিয়ান পলিটি এবাৰ ৰিভাইজ কৰে যিকিটা প্ৰশ্ন মোৰ ফালৰ পৰা মই ইম্পৰ্টেন্ট যেন পাইছো মই ইনক্লুড কৰিছো গতিকে আপোনালোকৰ ফালৰ পৰাও যদি ইয়াতকে এক্সট্ৰা কিবা ইম্পৰ্টেন্ট যেন ওলাই তেতিয়া হলে আপোনালোকে সেইখিনি চাবলৈও অনুৰোধ কৰিলো গতিকে যাতে আপোনালোকৰ কোনো প্ৰশ্ন এৰি না যায় ইণ্ডিয়ান পলিটিৰ পৰা গতিকে অসম পুলিচ এছআই স্পেসিফিক ভাবে আমি ইণ্ডিয়ান পলিটিৰ আজি দুখতা এমসিকিউ আলোচনা কৰিম আৰিহান্তৰ যিখন জিকে বুক ওয়ান অফ দা বেষ্ট বুক তাৰ পৰা মই এই এমসিকিউ বিলাক উলিয়াইছো গতিকে ইণ্ডিয়ান পলিটিৰ যদি আপোনালোকে গোটেই বিতংভাৱে সিৰিজটো চাব খুজে তেতিয়া হলে মই ডেসক্ৰিপচনত ইয়াৰ লিংকটো প্ৰভাইড কৰি দিম প্লেলিষ্টখনৰ আপোনালোকে গৈ পিনে ইণ্ডিয়ান পলিটিৰ বিতংভাৱে আৰিহান বুকখনৰ এজ ইট ইজ যিমান বিলাক চেপ্টাৰ আছে আপোনালোকে পঢ়ি যাব পাৰে বা আপোনালোকে ভিডিওবিলাক চাব পাৰে গতিকে আহক আমি এই ভিডিওটো আৰম্ভ কৰো গতিকে বন্ধুসকল প্ৰথমতে মই আখৰৰ বাবে আপোনালোকৰ আগত ক্ষমা বিচাৰিছো মোৰ আখৰ ইমান ঠিক নহয় কিন্তু মই প্ৰশ্নবিলাক উত্তৰবিলাক সম্পূৰ্ণৰূপে নিজে কৈ যাম গতিকে আপোনালোকে বুজি লোৱাত কোনো ধৰণৰ অসুবিধা নাপায় গতিকে মোস্ট এক্সপেক্টেড এমসিকিউ অফ ইণ্ডিয়ান পলিটি বা আমাৰ ৰাজনীতি বিজ্ঞানৰ একদম এক্সামত আহিবলগীয়া আৰু এক্সামত আহি থকা প্ৰশ্নবিলাক ইয়াত ইনক্লুড কৰা হৈছে গতিকে প্ৰথমতে দিয়া আছে যে দা আইডিয়া টু হেভ এ কনস্টিটিউশন ওয়াজ গিভেন বাই হোম গতিকে কোনে এখন কনস্টিটিউশন লাগে বুলি আইডিয়াটো পুট ফৰৱাৰ্ড কৰিছিলে এমএন ৰয় গতিকে খুব ইম্পৰ্টেন্ট প্ৰশ্ন এটা এমএন ৰয় তাৰ পিছত দিয়া আছে দা টাইম পিৰিয়ড অফ কোম্পানী ৰুল গতিকে আমি জানো ব্ৰিটিছৰ দুটা টাইম পিৰিয়ড আছিল কোম্পানী ৰুল আৰু ক্ৰাউন ৰুলটো বিশেষকৈ ব্ৰিটিছ গভৰ্ণমেণ্টৰ ফালৰ পৰা আছিল আৰু কোম্পানী ৰুলটো আমি ইষ্ট ইণ্ডিয়া কোম্পানীৰ শাসনকালখিনিৰ সময়ছোৱাখিনি কওঁ গতিকে কোম্পানী ৰুলৰ সময়ছোৱাখিনি আমাক কি সুধি দিব পাৰে গতিকে কোম্পানী ৰুলৰ সময়ছোৱাখিনি হল ইয়াত দিয়া আছে পিৰিয়ড অফ কোম্পানী ৰুল 1773 টু অফিচিয়েলি বা আমি যিখিনি তেওঁলোকৰ অফিচিয়েলি টাইম পিৰিয়ড বুলি কওঁ 1773 টু 1857 যোনটো আমাৰ সেপয় মিউটিনি বা সৈনিক বিদ্ৰোহলৈকে তাৰ পিছত দিয়া আছে দা টাইম পিৰিয়ড অফ ক্ৰাউন ৰুল বা ব্ৰিটিছ গভৰ্ণমেণ্টৰ বা ব্ৰিটিছ পাৰ্লিয়ামেণ্টৰ আণ্ডাৰত ভাৰতৰ শাসন ভাৰ যোৱাৰ সময়ছোৱাখিনি হল 1857 টু 1947 প্ৰায় 100 বছৰ তাৰ পিছত নেক্সট দিয়া আছে when the power was transferred from company rule to british crown গতিকে ইষ্ট ইণ্ডিয়া কোম্পানীৰ পৰা ব্ৰিটিছ গভৰ্ণমেণ্টলৈকে ভাৰতবৰ্ষৰ শাসন প্ৰণালী কেতিয়া ট্ৰান্সফাৰ কৰা হৈছিল আফটাৰ দা সেপয় মিউটিনি বা সৈনিক বিদ্ৰোহৰ পাছত 1858 চনত যোনটো আমাৰ গভৰ্ণমেণ্ট অফ ইণ্ডিয়া 1858 আহিছিল তাৰ জৰিয়তে আমাৰ যোনটো গভৰ্ণৰ জেনেৰেল অফ ইণ্ডিয়াক ভাইসৰয় কৰি দিয়া হৈছিল আৰু সেই এক্টখনৰ জৰিয়তে আমাৰ কোম্পানী ৰুলৰ পৰা পাৱাৰখিনি ট্ৰান্সফাৰ কৰি দিয়া হৈছিল ক্ৰাউন ৰুললৈকে গতিকে খুব ইম্পৰ্টেন্ট নেক্সট দিয়া আছে হু ওয়াজ দা ফাৰ্ষ্ট ভাইসৰয় অফ ইণ্ডিয়া গতিকে ভাৰতৰ প্ৰথম ভাইসৰয় কোন আছিল লৰ্ড কেনিং তাৰ পাছত দিয়া আছে হু ওয়াজ দা ফাৰ্ষ্ট গভৰ্ণৰ জেনেৰেল অফ ইণ্ডিয়া প্ৰথম গভৰ্ণৰ জেনেৰেল অফ ইণ্ডিয়া এই প্ৰশ্নকেইটা খুব ইম্পৰ্টেন্ট ইয়াৰ পৰা আমি এটা নহয় এটা প্ৰশ্ন আশা কৰিবই পাৰো হু ওয়াজ দা ফাৰ্ষ্ট ভাইসৰয় অফ ইণ্ডিয়া লৰ্ড কেনিং গতিকে যদি এইকেইটা আপোনালোকৰ কনফিউজন লাগে তেতিয়াহলে আপোনালোকে নিজৰ মুখৰ আগত থকা বেৰাখনত এই প্ৰশ্নকেইটা লিখি মাৰি লওক সদায় চালে ৰাতিপুৱা এবাৰ চালে মনত থাকি যাব গতিকে ইয়াত দিয়া আছে প্ৰথম Viceroy of India Lord Canning who was the first Governor General of India Lord William Bentinck তাৰপিছত দিয়া আছে who was the first Governor General of Bengal Lord Warren Hastings তাৰপিছত দিয়া আছে when the monopoly of East India Company ended গতিকে ইষ্ট ইণ্ডিয়া কোম্পানীৰ মনোপলি কেতিয়া শেষ কৰি দিয়া হৈছিল 1833 চনত এই প্ৰশ্নটো খুব বেছি ইম্পৰ্টেন্ট তাৰপিছত নেক্সট দিয়া আছে when গতিকে আপোনালোকে ইণ্ডিয়ান পলিটিৰ প্ৰশ্নখিনিত হিষ্ট্ৰীৰ কিছু প্ৰশ্ন পাব পাৰে গতিকে ইণ্ডিয়ান পলিটি আৰু ইণ্ডিয়ান হিষ্ট্ৰী খুব বেছি ইণ্টাৰৰিলেটেড হৈ আছে আৰু ইণ্ডিয়ান পলিটিৰ যিখিনি বেছ আমি যিখিনি গুৰি বুলি ক'ব পাৰো সেইখিনি ইণ্ডিয়ান হিষ্ট্ৰীতে লুকাই আছে গতিকে সেইভাবে ইণ্ডিয়ান পলিটিৰ সিৰিজটোতো 10-20টা কোৱেশ্চন হিষ্ট্ৰীৰ পৰা সোমাই যায় গতিকে আপোনালোকে নাভাবিব যে ইণ্ডিয়ান পলিটিৰ সিৰিজত আমি হিষ্ট্ৰী কোৱেশ্চন কিয় আলোচনা কৰি আছো বুলি তাৰপিছত নেক্সট দিয়া আছে when for the first time communal representation was given to Muslims গতিকে 1909 ৰ যিখন আমাৰ পাৰ্লিয়ামেণ্ট ৰিফৰ্ম
এক্ট আছিলে সেই এক্টখনৰ জৰিয়তে মুছলিমসকলক কমিউনেল ৰিপ্ৰেজেণ্টেশ্যন বা ছেপাৰেট ইলেক্টৰেট প্ৰভাইড কৰা হৈছিলে গতিকে খুব ইম্পৰ্টেণ্ট 1909 চনৰ এক্টখনৰ জৰিয়তে মুছলিমসকলক কমিউনেল ৰিপ্ৰেজেণ্টেশ্যন প্ৰভাইড কৰা হৈছিলে তাৰপিছত নেক্সট দি আছে হু ৱাজ দ্য ফাৰ্ষ্ট ইণ্ডিয়ান টু জইন দ্য ভাইচৰয়ছ এক্সিকিউটিভ কাউন্সিল গতিকে ভাইচৰয়ৰ এক্সিকিউটিভ কাউন্সিলত প্ৰথম জইন কৰা ভাৰতীয়জন কোন আছিলে সত্যেন্দ্ৰ প্ৰসাদ সিনহা তাৰপিছত নেক্সট দিয়া আছে হুৱেন দ্য ডায়াৰ্কি ছিষ্টেম ৱাজ ইন্ট্ৰডিউচড গতিকে ডায়াৰ্কি ছিষ্টেম কেতিয়া ইন্ট্ৰডিউচ কৰা হৈছিলে 1919 চনত বাই মণ্টেগো চেমছফৰ্ড ৰিফৰ্ম এক্ট গতিকে 1919 চনত মণ্টেগো চেমছফৰ্ড ৰিফৰ্ম এক্টৰ জৰিয়তে ডায়াৰ্কি ছিষ্টেম ইনক্লুড কৰা হৈছিলে তাৰপিছত নেক্সট দিয়া আছে হুৱেন চাইমন কমিশ্যন কেম টু ইণ্ডিয়া গতিকে চাইমন কমিশ্যন কেতিয়া গঠন হৈছিল বুলি ক'লে আমি ক'ব লাগিব 1927 চনত গতিকে 1927 চনত গঠন হৈছিলে কিন্তু 1928 চনত ভাৰতবৰ্ষলৈ আহিছিলে তাৰপিছত নেক্সট দিয়া আছে হুৱেন ক্ৰিপছ মিছন কেম টু ইণ্ডিয়া গতিকে ক্ৰিপছ মিছন কেতিয়া আহিছিলে ভাৰতবৰ্ষলৈ 1942 চনত আৰু 1942 চনতে আমাৰ কুইট ইণ্ডিয়া মুভমেণ্টটো হৈছিলে আৰু কুইট ইণ্ডিয়া মুভমেণ্টত মহাত্মা গান্ধীয়ে ডু অৰ ডাই বুলি এটা শ্লোগান দিছিলে গতিকে মই যিখিনি ইণ্টাৰৰিলেট কৰি বস্তু ৰিভিজন কৰি যাব পাৰোঁ whether it can be from Indian history গতিকে ইণ্ডিয়ান হিষ্ট্ৰী পৰা হ'ব পাৰে গতিকে এই চনটোৰ লগত যিমানকেইটা ইনফৰমেশ্যন মই ৰিকালেক্ট কৰিব পাৰোঁ গতিকে সেইকেইটা ইনফৰমেশ্যন মই ৰিভাইজ কৰি গুচি যাম যিহেতু মই নিজৰ ৰিভিজনৰ কাৰণে এই ভিডিঅ'বিলাক কৰি আছোঁ গতিকে যিমান বেছি কথা মই মেমৰাইজ কৰিব পাৰিম সিমান বেছি মোৰ কাৰণে লাভদায়ক নেক্সট দিয়া আছে হুৱেন কেবিনেট মিছন প্লেন কেম গতিকে কেবিনেট মিছন প্লেন কেতিয়া আহিছিলে 1946 চনত আৰু এই 1946 চনতে আমাৰ যোনটো কনষ্টিটুৱেণ্ট এছেম্বলি গঠন কৰা হৈছিলে নেক্সট প্ৰশ্নটো ইয়াত দিয়া আছে যে হুৱেন দ্য কনষ্টিটুৱেণ্ট এছেম্বলি ফৰ্মটো গতিকে আমাৰ কনষ্টিটুৱেণ্ট এছেম্বলি কেতিয়া ফৰ্ম হৈছিলে 1946 চনত আৰু কনষ্টিটুৱেণ্ট এছেম্বলিৰ প্ৰথমখন মিটিং বা প্ৰথমখন বৈঠক কেতিয়া অনুষ্ঠিত হৈছিলে 9 ডিচেম্বৰ তাৰিখে 1946 চনত আৰু আমাৰ অবজেক্টিভ ৰেজলিউশ্যন প্ৰস্তুত কৰা হৈছিলে 13 ডিচেম্বৰ তাৰিখে তাৰপিছত নেক্সট দিয়া আছে হু ৱাজ দ্য লাষ্ট ভাইচৰয় অফ ইণ্ডিয়া গতিকে ভাৰতবৰ্ষৰ লাষ্ট ভাইচৰয়জন কোন আছিলে স্বাধীনতাৰ সময়ছোৱাখিনিত লৰ্ড মাউণ্টবেটেন গতিকে এই প্ৰশ্নটো খুব ইম্পৰ্টেণ্ট হৈ যায় নেক্সট দিয়া আছে হুৱেন দ্য ইণ্টাৰিম গভৰ্ণমেণ্ট ফৰ্মড গতিকে ইণ্টাৰিম গভৰ্ণমেণ্টখন কেতিয়া ফৰ্ম কৰা হৈছিলে ইন 2 ছেপ্টেম্বৰ 1946 তাৰপিছত দিয়া আছে হুৱেন দ্য কনষ্টিটুৱেণ্ট এছেম্বলি ফৰ্মড গতিকে কনষ্টিটুৱেণ্ট এছেম্বলিখন কেতিয়া ফৰ্ম কৰা হৈছিলে 1946 চনত গতিকে কিছুমান কুৱেশ্যন ইয়াত দুবাৰ ৰিপিট হৈ যাব পাৰে একো কথা নাই ইম্পৰ্টেণ্ট কুৱেশ্যন কিছুমান দুবাৰ তিনিবাৰকৈ ইয়াত ইনক্লুড কৰা যাব পাৰে গতিকে নেক্সট দিয়া আছে হুৱেন দ্য ফাৰ্ষ্ট মিটিং অফ কনষ্টিটুৱেণ্ট এছেম্বলি হেল্ড গতিকে 9 ডিচেম্বৰ গতিকে ইতিমধ্যে মই উল্লেখ কৰিছোঁ যে প্ৰথম মিটিংখন কনষ্টিটুৱেণ্ট এছেম্বলি কেতিয়া হেল্ড হৈছিলে বা কেতিয়া অৰ্গেনাইজ কৰা হৈছিলে বা অনুষ্ঠিত হৈছিলে 9 ডিচেম্বৰ তাৰিখে 1946 চনত ইয়াত দিয়া আছে হাউ মেনি ডেজ টুক বাই কনষ্টিটুৱেণ্ট এছেম্বলি টু মেক দ্য কনষ্টিটিউশ্যন গতিকে কনষ্টিটিউশ্যন ভাৰতবৰ্ষৰ সংবিধানখন বনোৱাৰ যিখিনি সময়ছোৱা সেই সময়ছোৱাখিনি কিমান দিন লাগিছিলে এই প্ৰশ্নটো ভেৰি ইম্পৰ্টেণ্ট 2 years 11 months 18 days গতিকে 2 বছৰ 11 মাহ 18 দিন সময় লাগিছিলে খুব ইম্পৰ্টেণ্ট প্ৰশ্ন এইটো তাৰপিছত নেক্সট দিয়া আছে হু presented the objective resolution of the constitution গতিকে কনষ্টিটিউশ্যনৰ যিখিনি আমাৰ অবজেক্টিভ ৰেজলিউশ্যন আছিলে কোনে প্ৰেজেণ্ট কৰিছিলে জৱাহৰলাল নেহৰুৱে প্ৰেজেণ্ট কৰিছিলে কিমান তাৰিখে কৰিছিলে 13 ডিচেম্বৰ তাৰিখে কনষ্টিটুৱেণ্ট এছেম্বলিৰ আগত ইয়াত দিয়া আছে হুৱেন দ্য অবজেক্টিভ ৰেজলিউশ্যন ৱাজ প্ৰেজেণ্টেড 13 ডিচেম্বৰ তাৰিখে নেক্সট আছে হু ৱাজ দ্য ফাৰ্ষ্ট প্ৰেচিডেণ্ট অফ দ্য কনষ্টিটুৱেণ্ট এছেম্বলি গতিকে কনষ্টিটুৱেণ্ট এছেম্বলি ইনিচিয়েল ষ্টেজত কোনে প্ৰেচিডেণ্ট আছিলে যোনটো অস্থায়ী প্ৰেচিডেণ্ট বুলি আমি ক'ব পাৰোঁ ডক্টৰ সচ্চিদানন্দ সিনহা তাৰপিছত দিয়া আছে হু ৱাজ দ্য ইলেক্টেড প্ৰেচিডেণ্ট অফ কনষ্টিটুৱেণ্ট এছেম্বলি গতিকে কোনজন মানুহক নিৰ্বাচিতভাৱে সভাপতি পদ দিয়া হৈছিলে কনষ্টিটুৱেণ্ট এছেম্বলিৰ ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদক তাৰপিছত নেক্সট দিয়া আছে হু ৱাজ এপইণ্টেড এজ দ্য কনষ্টিটিউশ্যনেল এডভাইজাৰ গতিকে কনষ্টিটিউশ্যনেল এডভাইজাৰ হিচাপে কাক এপইণ্ট কৰা হৈছিলে ছাৰ বি এন ৰাও গতিকে বি এন ৰাওক কনষ্টিটিউশ্যনেল এডভাইজাৰ হিচাপে এপইণ্ট কৰা হৈছিলে আৰু হু was the man who suggested to have a constitution of India গতিকে ইণ্ডিয়াৰ কনষ্টিটিউশ্যন এখন থাকিব লাগিব বুলি কোনে সাজেষ্ট কৰিছিলে এম এন ৰয় আৰু কনষ্টিটিউশ্যনেল এডভাইজাৰ কোন আছিলে বি এন ৰাও গতিকে এই দুটা প্ৰশ্ন কনফিউজন নকৰিব নেক্সট আছে when the constitution of India passed a when the constitution of India passed or partially enacted or adopted গতিকে 26 নৱেম্বৰ 1949 চনত সিটিজেনশ্বিপৰ লগত জড়িত বা কিছুমান বিশেষ জড়িত সংবিধানৰ বস্তুবিলাক তেতিয়াৰ পৰা প্ৰণয়ন হৈ গৈছিলে তাৰপিছত মেইনলি এডপ্ট কৰা হৈছিলে কেতিয়া কেম ইনটু ফ'ৰ্চ কেতিয়া আহিছিলে বুলি আমি ক'ব পাৰোঁ ইয়াত দিয়া আছে when the constitution of India came into force গতিকে কেতিয়া সংবিধানখন আমাৰ কাৰ্যকৰী হৈছিলে 26 জানুৱাৰী 1950 তাৰপিছত নেক্সট দিয়া আছে who owned the chairman of the drafting who was the chairman of the drafting committee of the constitution গতিকে constitution drafting committee chairman কোন আছিলে ডক্টৰ ভীমৰাও আম্বেদকাৰ next আছে how many
articles were there in the original constitution of India গটিকে original constitution খন যেতিয়া বনোৱা হৈছিল তেতিয়া কিমানটা আৰ্টিকল আছিল 395 টা আৰ্টিকল আছিল 395 টা আৰ্টিকল 22 টা পাৰ্টস আছিল আৰু 8 টা শিডিউল আছিল গটিকে বৰ্তমান 448 টা মান গটিকে এপ্ৰক্স মই কৈছো 440 প্লাস আৰ্টিকল আছে বৰ্তমান 25 টা পাৰ্টস আছে আৰু 12 টা শিডিউল আছে গটিকে কিমান বিলাক চেঞ্জ আহিছে আপোনালোকে নিজে দেখাব পাব আৰু এই চেঞ্জ বিলাক আহে থ্ৰু দা এমেন্ডমেন্ট অফ দা কনস্টিটিউশন তাৰছত নেক্সট দিয়া আছে when the Purna Swaraj Day was celebrated গটিকে Purna Swaraj Day কেতিয়া সেলিব্রেট করা হৈছিল বা আমাৰ যোনটো ফাৰ্স্ট ইন্ডিপেন্ডেন্স ডে সেলিব্রেট কৰা বুলি কও 26 জানুৱাৰী 1930 চনত ৰাভি নদীৰ পাৰত গটিকে এই প্ৰশ্নটো ইম্পৰ্টেন্ট হৈ যায় তাৰছত নেক্সট আছে what the sorry ইয়াত দা দুটা সময় গৈছে এটো হ'ব লাগিছিল what was the blueprint for the Indian constitution গটিকে ভাৰতবৰ্ষৰ কনস্টিটিউশন খনৰ কাৰণে ব্লুপ্ৰিন্ট কোনখন এক্ট আছিল বা কোনখন এক্টৰ পৰা more than 50% provision আমি ইন্ডিয়ান কনস্টিটিউশন খনৰ ইনক্লুড কৰিছো গভৰ্নমেন্ট অফ ইন্ডিয়া 1935 খনত গটিকে আমি গভৰ্নমেন্ট অফ ইন্ডিয়া 1935 খনক ইন্ডিয়ান কনস্টিটিউশনৰ বাবে ব্লুপ্ৰিন্ট বুলি কও তাৰছত নেক্সট আছে from where parliamentary form of government have been taken গটিকে আমি parliamentary form of government system to কৰ পৰা লৈছো ব্ৰিটিছ কনস্টিটিউশনৰ পৰা তাৰছত দিয়া আছে from where the idea of single citizenship গটিকে সিঙ্গল সিটিজেনশিপৰ আইডিয়া আমি কোনখন কনস্টিটিউশনৰ পৰা লৈছো ব্ৰিটিছ কনস্টিটিউশন খনৰ পৰা তাৰছত নেক্সট দিয়া আছে from which country the idea of fundamental right গটিকে ফান্ডামেন্টাল ৰাইটছৰ প্ৰভিজন বিলাক আমি কোনখন আইডিয়াটো কোনখন কনস্টিটিউশনৰ পৰা লৈছো ইউএছ এৰ পৰা তাৰ ফান্ডামেন্টাল ডিউটি আমি কাৰ পৰা লৈছো ৰাছিয়াৰ পৰা বা আমি ইউএসএসআৰ বুলি ক'ব পাৰো তাৰছত নেক্সট দিয়া আছে from where the procedure of constitutional amendment have been taken গটিকে আমি constitutional amendment বা আমাৰ সময় সাপেক্ষে কনস্টিটিউশন খনত যে আমি হাল হলনি কৰিব পাৰো সেই প্ৰসিডিউৰটো আমি কোনখন সংবিধানৰ পৰা লৈছো সাউথ আফ্ৰিকান কনস্টিটিউশন খনৰ পৰা তাৰছত নেক্সট দিয়া আছে which part of the constitution deals with the citizenship গটিকে citizenshipৰ লগত ডিল কৰা সংবিধানৰ কোনটো পাৰ্টে ডিল কৰে গটিকে আমাৰ সংবিধানৰ পাৰ্ট 2 এ citizenshipৰ লগত ডিল কৰে তাৰছত নেক্সট দিয়া আছে which part of the Indian constitution deals with the fundamental rights গটিকে fundamental rights লগত কোনটো পাৰ্টে সংবিধানত ইনক্লুড কৰা হৈছে পাৰ্ট 3 এই পাৰ্ট কেইটা খুব ইম্পৰ্টেন্ট নেক্সট আছে which part of the Indian constitution deals with the DPSP গটিকে directive principles of state policy কোনটো পাৰ্টে ডিল কৰে পাৰ্ট 4 এ আৰু fundamental duties বুলি ক'লে fundamental duties কোনটো পাৰ্টে ডিল কৰে পাৰ্ট 4 এ গটিকে ইয়াত দিয়া আছে which part of the Indian constitution deals with the fundamental duties গটিকে fundamental duties ৰ লগত কোনটো পাৰ্টত ভাৰতবৰ্ষৰ সংবিধানৰ কোনটো পাৰ্টত ইনক্লুড কৰা হৈছে পাৰ্ট 4 এ তাৰছত নেক্সট আছে which part of the Indian constitution deals with the emergency provision গটিকে ভাৰতবৰ্ষৰ emergency provisionৰ লগত ৰিগাৰ্ডিং provision বিলাক কোনটো পাৰ্টত ইনক্লুড কৰা হৈছে পাৰ্ট নম্বৰ 18 তাৰপাছত নেক্সট আছে which part of the Indian constitution deals with the amendment of the constitution গটিকে সংবিধানৰ কোনটো পাৰ্টত সংবিধান সংশোধনৰ লগত জড়িত প্ৰভিজন বিলাক ইনক্লুড কৰা হৈছে পাৰ্ট নম্বৰ 20 গটিকে ইয়াত দিয়া আছে পাৰ্ট 20 of the Indian constitution তাৰছত নেক্সট দিয়া আছে which part of the Indian constitution deals with the panchayati raj গটিকে panchayati rajৰ লগত ৰিলেটেড প্ৰভিজন বিলাক কোনটো পাৰ্টত সংবিধানৰ উল্লেখ কৰা হৈছে পাৰ্ট 9 of the Indian constitution আৰু প্ৰথমতে আমাৰ সংবিধানখনত এই পাৰ্টটো নাছিলে যোনটো আমাৰ 73rd নম্বৰ constitutional amendment হৈছিল 1992 সেই সময়ছোৱাখিনি আমাৰ panchayati rajৰ সিস্টেমটো পাৰ্ট 9 ত ইনক্লুড কৰি দিয়া হ'ল তাৰছত নেক্সট দিয়া আছে which part of the Indian constitution deals with the municipalities গটিকে পাৰ্ট 9 এ ডিল কৰে পঞ্চায়তী ৰাজৰ লগত আৰু পাৰ্ট 9 এ ডিল কৰে municipalities লগত গটিকে পাৰ্ট 9 টো হল পঞ্চায়তী ৰাজ পাৰ্ট 9 এ টো হল municipalities গটিকে এই দুটা কথা মন ৰখাটো খুব বেছি দৰকাৰী আৰু পাৰ্ট আমাৰ পঞ্চায়তী ৰাজটো ইনক্লুড কৰা হৈছিল 73rd constitutional amendment actৰ জৰিয়তে municipalities টো এড কৰা হৈছিল 74th constitutional amendment actৰ জৰিয়তে তাৰছত নেক্সট আছে what was the first linguistic state of India গটিকে ভাৰতবৰ্ষৰ ভাষাৰ ভিত্তিত গঠন হোৱা প্ৰথমখন ষ্টেট কোনখন আছিল অন্ধ্ৰ প্ৰদেশ আৰু কেতিয়া গঠন হৈছিল 1953 চনত বা 1953 চনত গটিকে ভাৰতবৰ্ষৰ সংবিধানখনৰ যিমানবিলাক ইম্পৰ্টেন্ট পাৰ্ট আছে আৰু যিমানবিলাক ইম্পৰ্টেন্ট আৰ্টিকল আছে স্কেডিউল আছে তাৰ ওপৰত মই ইতিমধ্যে ভিডিও বনাই থৈ দিছো গটিকে আপোনালোকে যদি ডেসক্ৰিপচনত লিংকটো চাই তেতিয়া হলে পাই যাব আপোনালোকক চাই লবলৈ অনুৰোধ জনালো
তাৰপিছত নেক্সট আছে ইন হুইচ ইয়েৰ নাগালেণ্ড ৱাজ ক্ৰিয়েটেড গতিকে কোনটো বছৰত নাগালেণ্ডখন এখন ষ্টেট হিচাপে গঠন হৈছিলে 1963 চনত তাৰপিছত নেক্সট আছে হুৱেন তেলেংগানা ৱাজ ফাউণ্ড গতিকে ৰিচেণ্টলি আমাৰ এখন নতুনকৈ ষ্টেট হৈছিলে সেইখন ষ্টেটেই হ'ল আমাৰ 2014ত গঠন হোৱা 2 জুন তাৰিখে তেলেংগানা গতিকে ইম্পৰ্টেণ্ট হৈ যায় কাৰণ লেটেষ্ট আমাৰ এইখন ষ্টেট গঠন হৈছে তাৰপিছত নেক্সট আছে গভৰ্ণৰ কেন এপইণ্ট হাউ মেনি মেম্বাৰ্ছ টু বিধানসভা বা আমাৰ যোনটো লেজিসলেটিভ এছেম্বলিত গভৰ্ণৰে কিমানজন মেম্বাৰ এপইণ্ট কৰিব পাৰে এজন মেম্বাৰ তাৰপিছত নেক্সট আছে ৰাইট টু প্ৰপাৰ্টি ৱাজ এবলিছড বাই গতিকে ৰাইট টু প্ৰপাৰ্টিটো আমাৰ প্ৰথমতে ফাণ্ডামেণ্টেল ৰাইটছ হৈছিলে কিন্তু এমেণ্ডমেণ্ট এক্টৰ জৰিয়তে 44th নম্বৰ এমেণ্ডমেণ্ট এক্টৰ জৰিয়তে যোনটো হৈছিলে 1978ত 44th নম্বৰ কনষ্টিটিউচনেল এমেণ্ডমেণ্ট এক্টৰ জৰিয়তে ৰাইট টু প্ৰপাৰ্টিটো ফাণ্ডামেণ্টেল ৰাইটছৰ পৰা এবলিছ কৰি পিনে বৰ্তমান 300 ইনক্লুড কৰি দিয়া হৈছে এটা আমাৰ কনষ্টিটিউচনেল ৰাইট বা আমাৰ এটা লিগেল ৰাইট বুলি পিনে তাৰপিছত নেক্সট দিয়া আছে ৰাইট টু এডুকেশ্যন বিকেম ফাণ্ডামেণ্টেল ৰাইট গতিকে ফাণ্ডামেণ্টেল ৰাইট টু এডুকেশ্যন কেতিয়া ফাণ্ডামেণ্টেল ৰাইট হিচাপে পৰিগণিত হ'ল গতিকে 2010 ইয়াত দিয়া আছে মই কিছু কনফিউজ হৈ আছোঁ গতিকে আপোনালোকক কনফাৰ্ম কৰি কৈ আছোঁ মই গতিকে বন্ধুসকল মই কনফিউজনটো দূৰ কৰিলোঁ যোনটো ইয়াৰ ৰাইট টু প্ৰপাৰ্টি ৱাজ এবলিছ বাই 44th এমেণ্ডমেণ্ট 1978ৰ তাৰ পাছত দিয়া আমাৰ যোনটো প্ৰশ্ন আছিলে ৰাইট টু এডুকেশ্যন বিকেম ফাণ্ডামেণ্টেল ৰাইটছ ইন 2010 মই ইয়াত কনফিউজন হৈ আছিলোঁ কি 2002 চনত 86th এমেণ্ডমেণ্টৰ জৰিয়তে ৰাইট টু এডুকেশ্যনটো ফাণ্ডামেণ্টেল ৰাইটছ কৰাৰ কাৰণে কথা কোৱা হৈছিলে গতিকে মই এইটো 2002 চনত হোৱা বুলি ভাবি আছিলোঁ গতিকে 2010 চনত মই যদিওবা ইয়াত ইনক্লুড কৰিছোঁ তথাপি মই অলপ কনফিউজন হৈ আছিলোঁ কনফিউজনটো দূৰ কৰি ল'লোঁ ইয়াত 86th এমেণ্ডমেণ্ট 2002ৰ জৰিয়তে আমাৰ ফাণ্ডামেণ্টেল ৰাইটছটো আমাৰ এটা যোনটো আমাৰ এডুকেশ্যন ৰাইটছটো আমাৰ ফাণ্ডামেণ্টেল ৰাইটছ কৰাৰ কথা তেওঁলোকে কোৱা হৈছিলে এমেণ্ডমেণ্টৰ জৰিয়তে কিন্তু পাৰ্লিয়ামেণ্টত ল বনা হোৱা নাছিলে গতিকে 2010 চনত ফাইনেলি পাৰ্লিয়ামেণ্টত এটা ল আকাৰে শেপ পাইছিলে আৰু ইয়াত এনফৰ্চ কৰা হৈছিলে 2010 চনত সেইবাবে ইয়াত কোৱা হৈছে যে ফাণ্ডামেণ্টেল ৰাইটছ বিকেম ৰাইট টু এডুকেশ্যন বিকেম ফাণ্ডামেণ্টেল ৰাইটছ ইন 2010 গতিকে সম্পূৰ্ণ শুদ্ধ তাৰপিছত নেক্সট আছে ৰাইট টু প্ৰপাৰ্টি বিকেম এ লিগেল ৰাইট আণ্ডাৰ গতিকে ৰাইট টু প্ৰপাৰ্টিটো প্ৰথমতে আছিলে এটা ফাণ্ডামেণ্টেল ৰাইটছ আৰু ৰাইট টু প্ৰপাৰ্টিটো এবলিছ কৰি দিয়া হৈছিলে ফাণ্ডামেণ্টেল ৰাইটছৰ পৰা 44th কনষ্টিটিউচনেল এমেণ্ডমেণ্ট এক্ট 1978ৰ জৰিয়তে আৰু ইয়াত এটা সৰু কাৰেকশ্যন কৰি ল'ব যোনটো ইয়াত 301 হৈ আছে সেইটো 300 300 আৰ্টিকল নম্বৰ 300 এৰ জৰিয়তে ই এটা বৰ্তমান লিগেল ৰাইট তাৰপিছত নেক্সট দিয়া আছে আৰ্টিকল 148 ডিলছ উইথ দ্য অফিচ অফ কেগ গতিকে অফিচ অফ কেগ যোনটো আমাৰ ৰিচেণ্টলি ভাৰতবৰ্ষৰ নতুনকৈ এজন কেগ এপইণ্ট কৰা হৈছে আৰু তেওঁৰ নাম কি আপোনালোকে কমেণ্ট ছেকশ্যনত জনাব মই অলৰেডি ইয়াত শেষত ইনক্লুড কৰিছোঁ গতিকে আৰ্টিকল 148 ডিল কৰে কেগৰ অফিচৰ লগত গতিকে কেগ এপইণ্টমেণ্টৰ লগত ৰিলেটেড আৰ্টিকলটো হ'ল 148 তাৰপিছত দিয়া আছে কেগক কোনে এপইণ্ট কৰে কেগ ইজ এপইণ্টেড বাই দ্য প্ৰেচিডেণ্ট আমাক সুধি দিব পাৰে কেগ ইজ এপইণ্টেড বাই হুম গতিকে কেগ ইজ এপইণ্টেড বাই প্ৰেচিডেণ্ট কেগৰ ফুল মিনিং হ'ল কণ্ট্ৰলাৰ এণ্ড অডিটৰ জেনেৰেল অফ ইণ্ডিয়া ইয়াত দিয়া আছে কেগ কেন বি ৰিমুভড বাই প্ৰেচিডেণ্ট অনলি গতিকে ইয়াত দিয়া আছে যে কেগক বা কণ্ট্ৰলাৰ এণ্ড অডিটৰ জেনেৰেল অফ ইণ্ডিয়া কোনে ৰিমুভ কৰিব পাৰে তেতিয়াহ'লে আমি ক'ব লাগিব যে প্ৰেচিডেণ্টে এপইণ্ট কৰিব পাৰে আৰু প্ৰেচিডেণ্টে ৰিমুভ কৰিব পাৰে তাৰপিছত নেক্সট দিয়া আছে এটৰ্নি জেনেৰেল অফ ইণ্ডিয়া গতিকে এটৰ্নি জেনেৰেল অফ ইণ্ডিয়াৰ লগত ডিল কৰা আৰ্টিকলটো হ'ল 76 আৰু তেওঁ হ'ল হাইয়েষ্ট ল অফিচাৰ অফ দ্য কাণ্ট্ৰি তাৰপিছত নেক্সট আছে এটৰ্নি জেনেৰেল অফ ইণ্ডিয়া শুড বি এ পাৰ্চন হু ইজ কোৱালিফাইড টু বি এপইণ্টেড এজ এ জাজ অফ দ্য সুপ্ৰিম কোৰ্ট গতিকে জাজ অফ দ্য সুপ্ৰিম কোৰ্ট হোৱাৰ তেওঁ এজন কোৱালিফিকেশ্যন থাকিব লাগিব বা তেওঁ কোৱালিফাইড জাজ এজন হ'ব লাগিব সুপ্ৰিম কোৰ্টৰ তাৰপিছত দিয়া আছে হাউ মেনি কেণ্ডিডেটছ কেন বি নমিনেটেড বাই প্ৰেচিডেণ্ট ইন দ্য ৰাজ্যসভা গতিকে ৰাজ্যসভাত প্ৰেচিডেণ্টে কিমানজন মানুহক বা কিমানজন মেম্বাৰক কেণ্ডিডেটক নমিনেট কৰিব পাৰে প্ৰেচিডেণ্টে ৰাজ্যসভাত কৰিব পাৰে 12জনক আৰু লোকসভাত কৰিব পাৰে 2জনক এংলো ইণ্ডিয়ান কমিউনিটিৰ পৰা আৰু ৰাজ্যসভাত এই 12জনক যে কৰে এই 12জন আমি জানো শচীন তেণ্ডুলকাৰ হওক বা আমাৰ যোনটো নৰ্থ ইষ্টৰ আমাৰ বক্সাৰ মেৰি কম হওক গতিকে এনেধৰণৰ যিমানবিলাক স্পেচিয়েলিষ্ট থাকে মিউজিকৰ ফিল্ডত হওক স্পৰ্টছৰ ফিল্ডত হওক বা বিভিন্ন ধৰণৰ সামাজিক কামত হওক যিবিলাক খুব এটা ভাল কাম কৰা মানুহ থাকে তেওঁলোকক প্ৰেচিডেণ্টে নমিনেট কৰে টু দ্য ৰাজ্যসভা আৰু সেই মানুহখিনিৰ সংখ্যা হ'ব পাৰে 12জন আৰু লোকসভাত প্ৰেচিডেণ্টে নমিনেট কৰিব পৰা মানুহৰ সংখ্যা হ'ল 2জন আৰু তেওঁলোকে হ'ব পাৰে এংলো ইণ্ডিয়ান কমিউনিটিৰ পৰা ইয়াত দিয়া আছে হাউ মেনি মেম্বাৰ্ছ কেন বি নমিনেটেড বাই প্ৰেচিডেণ্ট টু দ্য লোকসভা গতিকে লোকসভাত কিমানজন মানুহক নমিনেট কৰিব পাৰে প্ৰেচিডেণ্টে 2জন মানুহক গতিকে খুব ইম্পৰ্টেণ্ট প্ৰশ্ন এই দুটাৰ ভিতৰত এটা অহাৰ খুব বেছি চান্স থাকে ইয়াত দিয়া আছে হুইচ শ্বেডিউল ইজ ৰিলেটেড টু দ্য লেংগুৱেজেছ গতিকে লেংগুৱেজৰ লগত জড়িত অফিচিয়েল লেংগুৱেজৰ লগত জড়িত আমাৰ শ্বেডিউল কোনটো 8 নম্বৰ শ্বেডিউল
আমি শেডিউল কেইটাও শেষত ভাল ধৰণে আলোচনা কৰিম ইয়াত দিয়া আছে স্পিকাৰ অফ লোকসভা স্পিকাৰ অফ লোকসভা টেণ্ডাৰ্ছ হিজ ৰেজিগনেশ্যন টু হোম গতিকে স্পিকাৰ অফ লোকসভাই যদি ৰেজিগনেশ্যন দিব খোজে বা তেওঁ ৰিজাইন কৰিব খোজে তেওঁ ৰেজিগনেশ্যন লেটাৰখন কালৈকে লিখিব ডিপুটি স্পিকাৰ অফ লোকসভা গতিকে তেওঁ দিব ডিপুটি স্পিকাৰ অফ লোকসভালৈকে তাৰপিছত ইউনিয়ন মেম্বাৰ্ছ আৰ এপইণ্টেড বাই গতিকে ইউনিয়ন মেম্বাৰ্ছ যিবিলাক আমাৰ মেম্বাৰ থাকে বা আমাৰ মন্ত্ৰী পৰিষদৰ মেম্বাৰ থাকে তেওঁলোকক কোনে এপইণ্ট কৰে প্ৰেচিডেণ্টে তাৰপিছত নেক্সট আছে আণ্ডাৰ হুইচ আৰ্টিকল অফ দ্য ইণ্ডিয়ান কনষ্টিটিউশ্যন দ্য প্ৰচেছ অফ ইম্পিচমেণ্ট অফ প্ৰেচিডেণ্ট হেজ বিন গিভেন গতিকে প্ৰেচিডেণ্টক ইম্পিচ কৰা বা তেওঁক ৰিমুভ কৰাৰ কোনটো আৰ্টিকলে এড্ৰেছ কৰে আৰ্টিকল নম্বৰ 61 তাৰপিছত নেক্সট আছে বাই হুইচ কনষ্টিটিউশ্যনেল এমেণ্ডমেণ্ট এক্ট ৰাইট টু প্ৰপাৰ্টি হেড বিন ৰিমুভড ফ্ৰম দ্য লিষ্ট অফ ফাণ্ডামেণ্টেল ৰাইটছ গতিকে এই প্ৰশ্নটো ইতিমধ্যে আলোচনা কৰিছোঁ যে কনষ্টিটিউশ্যনেল এমেণ্ডমেণ্ট এক্ট অফ 44th কনষ্টিটিউশ্যনেল এমেণ্ডমেণ্ট এক্টৰ জৰিয়তে 1978ত আমাৰ যোনটো ৰাইট টু প্ৰপাৰ্টি সেইটো ফাণ্ডামেণ্টেল ৰাইটছৰ পৰা এবলিছ কৰি দিয়া হৈছে আৰু বৰ্তমান ইনক্লুড কৰা হৈছে 308 এটা লিগেল ৰাইট হিচাপে বা এটা কনষ্টিটিউশ্যনেল ৰাইট হিচাপে তাৰপিছত নেক্সট আছে প্ৰেচিডেণ্ট এপইণ্টছ ইউনিয়ন মিনিষ্টাৰ্ছ অন দ্য এডভাইচ অফ হোম গতিকে কোন কাৰ এডভাইচত প্ৰেচিডেণ্টে ইউনিয়ন মিনিষ্টাৰবিলাকক এপইণ্ট কৰে প্ৰাইম মিনিষ্টাৰৰ এডভাইচত নেক্সট দিয়া আছে সুপ্ৰিম কোৰ্ট কেন ইছ্যু ৰিটছ এগেইনষ্ট দ্য ভায়োলেশ্যন অফ ফাণ্ডামেণ্টেল ৰাইটছ আণ্ডাৰ আৰ্টিকল গতিকে কিমান নম্বৰ আণ্ডাৰ আৰ্টিকলৰ জৰিয়তে সুপ্ৰিম কোৰ্টে ৰিটছ ইছ্যু কৰিব পাৰে ৰিটছ আছিলে 5 প্ৰকাৰৰ গতিকে আপোনালোকে যদি ৰিটছবিলাকৰ ডিটেইলছ চাব খোজে তেতিয়াহ'লে মোৰ ইণ্ডিয়ান পলিটিৰ প্লেলিষ্টটো চেক কৰিব পাৰে আৰ্টিকল 32 নম্বৰৰ জৰিয়তে সুপ্ৰিম কোৰ্টে ৰিটছ ইছ্যু কৰিব পাৰে ফাণ্ডামেণ্টেল ৰাইটছৰ এবলিশ্যন হ'লে নেক্সট আছে আণ্ডাৰ হুইচ আৰ্টিকল অফ দ্য ইণ্ডিয়ান কনষ্টিটিউশ্যন ইট ইজ মেনশ্যনড ডেট দ্য পাৰ্লিয়ামেণ্ট কনচিষ্ট অফ দ্য প্ৰেচিডেণ্ট দ্য লোকসভা এণ্ড দ্য ৰাজ্যসভা গতিকে পাৰ্লিয়ামেণ্টখন গঠন হয় তিনিটা সংগঠনৰ জৰিয়তে বা তিনিটা পোষ্টৰ জৰিয়তে আমাৰ ৰাজ্যসভা আৰু লোকসভা কোৱা হয় লোৱাৰ হাউচ আৰু ৰাজ্যসভা কোৱা হয় আপাৰ হাউচ আৰু লগতে থাকে প্ৰেচিডেণ্ট গতিকে এইকেইটা এক্সিকিউটিভ ফাংচনাৰীৰ জৰিয়তে আমাৰ পাৰ্লিয়ামেণ্টখন গঠন কৰা হয় গতিকে পাৰ্লিয়ামেণ্টৰ অংগ তিনিটা ৰাজ্যসভা লোকসভা আৰু প্ৰেচিডেণ্ট ৰাজ্যসভা হ'ল আপাৰ হাউচ লোকসভা হ'ল লোৱাৰ হাউচ আৰু প্ৰেচিডেণ্ট তাৰপিছত নেক্সট দিয়া আছে হাউ মেনি times have been amended in the preamble of the constitution গতিকে preamble আমাৰ সংবিধানৰ preambleটো বা প্ৰস্তাৱনাটো বৰ্তমানলৈকে কিমানবাৰ এমেণ্ড কৰা হৈছে গতিকে বৰ্তমানলৈকে কেৱল মাত্ৰ এবাৰ এমেণ্ড কৰা হৈছে আৰু সেইটো এমেণ্ড কৰা হৈছিলে 42nd কনষ্টিটিউশ্যনেল এমেণ্ডমেণ্ট এক্ট অফ 1976ৰ জৰিয়তে আমাৰ preambleটো বৰ্তমানলৈকে এবাৰ এমেণ্ড কৰা হৈছে তাৰপিছত নেক্সট দিয়া আছে আণ্ডাৰ হুইচ আৰ্টিকল of the constitution the government of India started Bharat Ratna and Padma Shri award গতিকে সংবিধানৰ উল্লেখ কৰা কোনটো আৰ্টিকলৰ জৰিয়তে ভাৰত ৰত্ন আৰু পদ্মশ্ৰী এৱাৰ্ড দুটা ইস্যু কৰা হয় বা প্ৰাইজ কেইটা দিয়া হয় আৰ্টিকল নম্বৰ 18 নেক্সট আছে পাৰ্ট 3 অফ দ্য কনষ্টিটিউশ্যন অফ ইণ্ডিয়া ৰিলেটছ টু হোৱাট গতিকে ইণ্ডিয়াৰ ভাৰতবৰ্ষৰ সংবিধানৰ পাৰ্ট 3 টো কিহৰ লগত জড়িত ফাণ্ডামেণ্টেল ৰাইটছৰ লগত পাৰ্ট 1 টো কি আছিলে পাৰ্ট 1 টো আছিলে ইউনিয়ন এণ্ড ইটছ টেৰিটৰী পাৰ্ট 2 টো আছিলে চিটিজেনশ্বিপ পাৰ্ট 3 টো আছিলে ফাণ্ডামেণ্টেল ৰাইটছ পাৰ্ট 4 টো আছিলে ডিপিএছপি আৰু পাৰ্ট 4A টো আছিলে ফাণ্ডামেণ্টেল ডিউটিজ গতিকে এইকেইটা আপোনালোকে মনত ৰখাটো খুব বেছি দৰকাৰী নেক্সট আছে দ্য কনকাৰেণ্ট লিষ্ট অফ দ্য ইণ্ডিয়ান কনষ্টিটিউশ্যন ইজ টেকেন ফ্ৰম দ্য কনষ্টিটিউশ্যন অফ গতিকে ভাৰতবৰ্ষৰ সংবিধানত থকা কনকাৰেণ্ট লিষ্টৰ প্ৰভিজনটো কোনখন সংবিধানৰ পৰা লোৱা হৈছে অষ্ট্ৰেলিয়াৰ পৰা নেক্সট আছে হুইচ অফ দ্য ফলোয়িং আৰ্টিকল অফ দ্য ইণ্ডিয়ান কনষ্টিটিউশ্যন ডিলছ উইথ দ্য কনষ্টিটিউশ্যন অফ দ্য পাৰ্লিয়ামেণ্ট অফ ইণ্ডিয়া গতিকে আমাৰ পাৰ্লিয়ামেণ্টৰ গঠন প্ৰণালীৰ লগত জড়িত ইম্পৰ্টেণ্ট আৰ্টিকল কোনটো হ'ল 79 গতিকে আৰ্টিকল নম্বৰ 79 আমাৰ পাৰ্লিয়ামেণ্টৰ গঠন প্ৰণালীটোৰ বিষয়ে আলোচনা কৰে নেক্সট আছে দ্য ৰিপ্ৰেজেণ্টেটিভছ অফ দ্য ষ্টেট ইন দ্য ৰাজ্যসভা আৰ ইলেক্টেড বাই হোম গতিকে আমাৰ ৰিপ্ৰেজেণ্টেটিভ যিমানবিলাক ষ্টেটৰ ৰিপ্ৰেজেণ্টেটিভ ৰাজ্যসভাত নমিনেট বা ইলেক্ট কৰা হয় তেওঁলোকক কোনে ইলেক্ট কৰে elected members of the state legislative assembly গতিকে state legislative assembly ৰ পৰা তেওঁলোকে ইলেক্ট কৰি পিনে ষ্টেটৰ ৰিপ্ৰেজেণ্টেটিভ হিচাপে মেম্বাৰবিলাকক ৰাজ্যসভাত পঠায় নেক্সট আছে which state has maximum representatives in the ৰাজ্যসভা গতিকে maximum representative in the ৰাজ্যসভা কাৰ আছে উত্তৰ প্ৰদেশৰ 31 খন সিট আছে আমাৰ অসমৰ কেইখন আছে 7 খন আছে ৰাজ্যসভাত আৰু লোকসভাৰ সিট কেইখন 14 খন গতিকে খুব ইম্পৰ্টেন্ট আৰু আমাৰ বিধানসভাৰ সিট কেইখন 126
ভেৰি ভেৰি ইম্পৰ্টেণ্ট তাৰপিছত দিয়া আছে এ মোশ্যন অফ নো কনফিডেন্স এগেইনষ্ট দ্য গভৰ্ণমেণ্ট কেন বি ইন্ট্ৰডিউচড ইন হুইচ হাউচ গতিকে পাৰ্লিয়ামেণ্টৰ হুইচ হাউচ বা দুটা হাউচ বুলি ক'লে আপাৰ হাউচ হ'ব আমাৰ ৰাজ্যসভা লোৱাৰ হাউচ হ'ব আমাৰ লোকসভা গতিকে কোনটো হাউচত এণ্টি ডিফেকশ্যন যোনটো এটা এণ্টি ডিফেকশ্যন নহয় নো কনফিডেন্স মোশ্যন গভৰ্ণমেণ্টৰ এগেইনষ্টত পাছ কৰিব পাৰি বা ইন্ট্ৰডিউচ কৰিব পাৰি কোনটো হাউচত লোকসভাত আমাৰ যোনটো লোৱাৰ হাউচ আছে তাত বা হাউচ অফ পিপল বুলি কোৱা হয় তাত ইন্ট্ৰডিউচ কৰিব পাৰি নেক্সট দিয়া আছে হু ডিচাইডছ ৱেডাৰ এ বিল ইজ এ মানি বিল অৰ নট গতিকে এখন বিল মানি বিল হয়নে নহয় ডিচাইড কৰাৰ অধিকাৰ কাৰ আছে স্পীকাৰ অফ লোকসভা কেৱল মাত্ৰ তেওঁ ডিচাইড কৰিব পাৰে এখন বিল মানি বিল হয়নে নহয় খুব ইম্পৰ্টেণ্ট প্ৰশ্ন নেক্সট দিয়া আছে টু হুইচ আৰ্টিকল ডক্টৰ আম্বেদকাৰ ছেইড হাৰ্ট এণ্ড সোল অফ দ্য কনষ্টিটিউশ্যন গতিকে হাৰ্ট এণ্ড সোল অফ ইণ্ডিয়ান কনষ্টিটিউশ্যন বুলি কোনটো আৰ্টিকলক কৈছে ডক্টৰ ভীমৰাও আম্বেদকাৰে আৰ্টিকল নম্বৰ 32 যোনটো আমাৰ কনষ্টিটিউচনেল ৰেমেডিজ আছিলে যাৰ জৰিয়তে ৰিচ ইস্যু কৰিব পাৰি ফাণ্ডামেণ্টেল ৰাইটছৰ ভায়োলেশ্যনৰ ক্ষেত্ৰত কনষ্টিটিউচনেল ৰেমেডিজ বুলি কোৱা হয় গতিকে এইটো হাৰ্ট এণ্ড সোল অফ ইণ্ডিয়ান কনষ্টিটিউচন বুলি কৈছে ডক্টৰ ভীমৰাও আম্বেদকাৰে তাৰপিছত নেক্সট যে আছে টু হুইচ প্ৰিন্সিপল ডক্টৰ ভীমৰাও আম্বেদকাৰ ছেড অন দ্য নোবেল ফিচাৰ্ছ অফ দ্য কনষ্টিটিউচন গতিকে ডক্টৰ ভীমৰাও আম্বেদকাৰে কোনটো ফিচাৰ্ছক বা কোনটো প্ৰিন্সিপল অফ ইণ্ডিয়ান কনষ্টিটিউচনক নোবেল ফিচাৰ্ছ বুলি কৈছে খুব ইম্পৰ্টেণ্ট নোবেল ফিচাৰ্ছ বুলি কাক কৈছে ডাইৰেক্টিভ প্ৰিন্সিপলছ অফ ষ্টেট পলিচি যোনটো আমাৰ পাৰ্ট নম্বৰ 4ত ইন্ট্ৰডিউচ কৰা আছে ডাইৰেক্টিভ প্ৰিন্সিপলছ অফ ষ্টেট পলিচি নেক্সট আছে ফ্ৰম হুইচ কনষ্টিটিউচন ইণ্ডিয়া বৰোড দ্য ফাণ্ডামেণ্টেল ডিউটিজ ইতিমধ্যে এবাৰ উল্লেখ কৰিছোঁ ফাণ্ডামেণ্টেল ডিউটিজটো যোনটো ছ'ভিয়েট ইউনিয়ন বা USSR বা ৰাছিয়াৰ পৰা লোৱা হৈছে আৰু ফাণ্ডামেণ্টেল ৰাইটছটো ক'ৰ পৰা লোৱা হৈছে ফাণ্ডামেণ্টেল ৰাইটছটো USA আৰু ফাণ্ডামেণ্টেল ডিউটিজটো লোৱা হৈছে ৰাছিয়া খুব ইম্পৰ্টেণ্ট নেক্সট দিয়া আছে আৰু আমাৰ যোনটো ছিংগল চিটিজেনশ্বিপ সেইটো আছিলে ব্ৰিটেইনৰ পৰা লোৱা আছিলে আৰু যোনটো আমাৰ যোনটো এমেণ্ডমেণ্টৰ প্ৰক্ৰিয়া আছিলে সেইটো লোৱা আছিলে সাউথ আফ্ৰিকাৰ পৰা খুব ইম্পৰ্টেণ্ট আৰু আমাৰ যোনটো কনকাৰেণ্ট লিষ্ট আছিলে সেইটো লোৱা আছিলে অষ্ট্ৰেলিয়াৰ পৰা তাৰপিছত নেক্সট দিয়া আছে বাই হুইচ কনষ্টিটিউচনেল এমেণ্ডমেণ্ট এক্ট ফাণ্ডামেণ্টেল ডিউটিজ হেভ বিন ইন্ট্ৰডিউচড ইন দ্য ইণ্ডিয়ান কনষ্টিটিউচন গতিকে ইতিমধ্যে আমি উল্লেখ কৰিছোঁ যে ভাৰতবৰ্ষৰ সংবিধানখনত প্ৰথমতে ফাণ্ডামেণ্টেল ডিউটিজটো ইনক্লুড কৰা হোৱা নাছিলে গতিকে তাৰপাছত যোনটো আমাৰ 42nd কনষ্টিটিউচনেল এমেণ্ডমেণ্ট এক্ট যোনখন আমি মিনি কনষ্টিটিউচন বুলিও কওঁ 1976ত ইন্ট্ৰডিউচ কৰা এই এমেণ্ডমেণ্ট এক্টখনৰ জৰিয়তে ফাণ্ডামেণ্টেল ডিউটিজটো আমাৰ ভাৰতবৰ্ষৰ সংবিধানখনত ইনক্লুড কৰি দিয়া হৈছে আৰ্টিকল নম্বৰ 51A আৰ্টিকলে ফাণ্ডামেণ্টেল ডিউটিজৰ লগত ৰিলেট আৰু আমাৰ পাৰ্ট 4A আৰু আৰ্টিকল নম্বৰ 51A খুব ইম্পৰ্টেণ্ট নেক্সট আছে বাই হুইচ কমিটিজ ৰিকমেণ্ডেশ্যন দ্য ফাণ্ডামেণ্টেল ডিউটিজ ইনক্লুডেড ইন দ্য ইণ্ডিয়ান কনষ্টিটিউচন গতিকে ভাৰতবৰ্ষৰ কোনখন কমিটিৰ ৰিকমেণ্ডেশ্যনত ফাণ্ডামেণ্টেল ডিউটিজটো ভাৰতবৰ্ষৰ সংবিধানত ইনক্লুড কৰা হৈছে সোৱৰাণ সিং কমিটিৰ ৰিকমেণ্ডেশ্যনত খুব ইম্পৰ্টেণ্ট নেক্সট আছে হাউ মেনি ফাণ্ডামেণ্টেল ডিউটিজ আৰ ইন দ্য কনষ্টিটিউচন গতিকে আমাৰ ভাৰতবৰ্ষৰ সংবিধানত কিমানটা ফাণ্ডামেণ্টেল ডিউটিজ আছে 11টা অৰিজিনেলি 10টা আছিলে 2002 চনত আমাৰ 2002 চনত ইতিমধ্যে উল্লেখ কৰিছোঁ 86 নম্বৰ কনষ্টিটিউচনেল এমেণ্ডমেণ্ট এক্টৰ জৰিয়তে ৰাইট টু এডুকেশ্যনটো ফাণ্ডামেণ্টেল ডিউটি হিচাপে ইনক্লুড কৰি দিয়া হৈছিলে আৰু এইটো ইমপ্লিমেণ্ট হৈছিলে 2010 চনত গতিকে খুব ইম্পৰ্টেণ্ট আমাৰ বৰ্তমান ফাণ্ডামেণ্টেল ডিউটিজৰ সংখ্যা হ'ল 11টা নেক্সট দিয়া আছে হুইচ আৰ্টিকল ডিলছ উইথ দ্য ফাণ্ডামেণ্টেল ডিউটিজ গতিকে ইতিমধ্যে মই উল্লেখ কৰিছোঁ কেই নম্বৰ আৰ্টিকলে ফাণ্ডামেণ্টেল ডিউটিজৰ লগত ৰিলেটেড আৰ্টিকল নম্বৰ 51A আৰু পাৰ্ট সুধি দিলে পাৰ্ট নম্বৰ 4A খুব ইম্পৰ্টেণ্ট পাৰ্ট 1ত আছে ইউনিয়ন এণ্ড ইটছ টেৰিটৰী পাৰ্ট 2ত আছে চিটিজেনশ্বিপ পাৰ্ট 3ত আছে আমাৰ ফাণ্ডামেণ্টেল ৰাইটছ পাৰ্ট 4ত আছে DPSP আৰু পাৰ্ট 4A আছে আমাৰ ফাণ্ডামেণ্টেল ডিউটিজ খুব ইম্পৰ্টেণ্ট নেক্সট দিয়া আছে which article provides for the office of president গতিকে প্ৰেচিডেণ্টৰ অফিচটো কোন নম্বৰ আৰ্টিকলে এড্ৰেছ কৰে আৰ্টিকল নম্বৰ 52 গতিকে এনেকৈ মনত ৰাখিব পাৰে আৰ্টিকল নম্বৰ 51A আমাৰ ৰিলেট কৰে ফাণ্ডামেণ্টেল ডিউটিজৰ লগত আৰু ফাণ্ডামেণ্টেল ডিউটিৰ পিছতেই আছে প্ৰেচিডেণ্টৰ অফিচটো আৰ্টিকল নম্বৰ 52 গতিকে এনেধৰণে আপোনালোকে মনত ৰাখিব পাৰে নেক্সট আছে টু বি এ প্ৰেচিডেণ্ট অফ ইণ্ডিয়া মিনিমাম এজ শুড বি গতিকে কিমান বছৰ বয়স হ'ব লাগে আমাৰ প্ৰেচিডেণ্টৰ কাৰণে আমাৰ নমিনেশ্যন বা আমি ইলেকশ্যন ফাইট কৰিব লাগিলে আমাৰ মিনিমাম 35 ইয়াৰ্ছ হ'ব লাগিব নেক্সট দিয়া যায় কেন নমিনেটেড মেম্বাৰ্ছ ভোট অৰ পাৰ্টিচিপেট ইন দ্য ইলেকশ্যন অফ দ্য প্ৰেচিডেণ্ট গতিকে যিহেতু মই ইতিমধ্যে উল্লেখ কৰিছোঁ যে 2জন মেম্বাৰ নমিনেট কৰিব পাৰে প্ৰেচিডেণ্টে টু দ্য লোকসভা ফ্ৰম এংলো ইণ্ডিয়ান কমিউনিটি আৰু 12জন মেম্বাৰ ইলেক্ট কৰিব পাৰে টু দ্য ৰাজ্যসভা প্ৰেচিডেণ্টে গতিকে এই ইলেক্টেড বা এই ইলেক্টেড নহয় এই নমিনেটেড মেম্বাৰবিলাকে প্ৰেচিডেণ্টৰ ইলেকশ্যনত ভোট কৰিব পাৰে নেকি আমাক সুধিছে কিন্তু আমি জানিব লাগিব যে ভোট কৰিব নোৱাৰে নমিনেটেড মেম্বাৰ্ছ কেন নট পাৰ্টিচিপেট ইন দ্য ভোট নেক্সট আছে হু এডমিনিষ্টাৰ্ছ দ্য ওথ অফ দ্য
প্ৰেচিডেণ্ট গতিকে প্ৰেচিডেণ্টৰ শপত গ্ৰহণ অনুষ্ঠান কোনে চলাই নিয়ে চিফ জাষ্টিচ অফ ইণ্ডিয়া আৰু যদি চিফ জাষ্টিচ অফ ইণ্ডিয়া প্ৰেজেণ্ট নাথাকে কিবা কাৰণত তেতিয়াহ'লে ছিনিয়ৰ মোষ্ট জাজ অফ দ্য সুপ্ৰিম কোৰ্টে এই শপত গ্ৰহণৰ অনুষ্ঠানটো চলায় নেক্সট আছে ইন এবচেঞ্চ অফ দ্য CJI গতিকে ইয়াত উল্লেখ কৰা আছে ইন এবচেঞ্চ অফ দ্য CJI হু এডমিনিষ্টাৰ্ছ দ্য ওথ অফ দ্য প্ৰেচিডেণ্ট ছিনিয়ৰ মোষ্ট জাজ অফ দ্য সুপ্ৰিম কোৰ্ট নেক্সট আছে হোৱাট ইজ দ্য টাৰ্ম পিৰিয়ড অফ প্ৰেচিডেণ্ট গতিকে প্ৰেচিডেণ্টৰ কাৰ্যকাল কিমান বছৰ 5 বছৰ নেক্সট আছে ইফ প্ৰেচিডেণ্ট ৰিজাইনছ ফ্ৰম হিজ অফিচ টু হুম হি এড্ৰেছেছ দ্য ৰিজিগনেশ্যন লেটাৰ গতিকে প্ৰেচিডেণ্টে যদি তেওঁৰ অফিচৰ পৰা ৰেজিগনেশ্যন বা ৰিজাইন কৰিব খোজে তেতিয়াহ'লে তেওঁ ৰেজিগনেশ্যন লেটাৰখন কাক দিয়ে ভাইচ প্ৰেচিডেণ্টক দিয়ে নেক্সট আছে হুইচ আৰ্টিকল ডিলছ উইথ দ্য ইম্পিচমেণ্ট অফ দ্য প্ৰেচিডেণ্ট খুব ইম্পৰ্টেণ্ট ইম্পিচমেণ্ট অফ দ্য প্ৰেচিডেণ্ট বা প্ৰেচিডেণ্টক কোনটো আৰ্টিকলৰ জৰিয়তে ৰিমুভ কৰিব পৰা প্ৰচেছবিলাক উল্লেখ কৰা আছে আৰ্টিকল নাম্বাৰ 61 নেক্সট আছে বাই হুইচ হাউচ ইম্পিচমেণ্ট মোশ্যন কেন বি ইনিচিয়েটেড ফৰ দ্য প্ৰেচিডেণ্ট গতিকে প্ৰেচিডেণ্টক ইম্পিচ কৰা মোশ্যনটো কোনখন হাউচত ইণ্ট্ৰডিউচ কৰিব পাৰি বাই আইডাৰ হাউচ অফ দ্য পাৰ্লিয়ামেণ্ট গতিকে ৰাজ্যসভাটো ইণ্ট্ৰডিউচ কৰিব পাৰি ইনিচিয়েট কৰিব পাৰি বা লোকসভাটো ইণ্ট্ৰডিউচ কৰিব পাৰি বা ইনিচিয়েট কৰিব পাৰি গতিকে প্ৰেচিডেণ্টক ইম্পিচ কৰা প্ৰচেছটো আমাৰ লোকসভা বা ৰাজ্যসভা দুটা হাউচতে ইনিচিয়েট কৰিব পাৰে নেক্সট আছে হাউ মেনি ডেইজ অফ এডভান্স নটিচ শুড বি গিভেন টু প্ৰেচিডেণ্ট টু ইনিচিয়েট দ্য ইম্পিচমেণ্ট মোশ্যন গতিকে প্ৰেচিডেণ্টৰ বিৰুদ্ধে ইম্পিচমেণ্ট মোশ্যন ষ্টাৰ্ট কৰিবলৈ হ'লে কিমান দিনৰ এডভান্স নটিচ তেওঁক দিব লাগে 14 দিনৰ এডভান্স নটিচ তেওঁক দিব লাগে নেক্সট আছে টু হাউ মাচ টাইম দ্য প্ৰচেছ অফ ইলেকশ্যন should be in how much time the process of election should be completed to fill the vacancy if the post of president fall vacant by resignation removal death or otherwise গতিকে যদি প্ৰেচিডেণ্টৰ অফিচটো তেওঁ ৰেজিগনেশ্যন কৰাৰ বাবে বা তেওঁক ইম্পিচ কৰাৰ বাবে বা প্ৰেচিডেণ্টৰ অফিচটো যদি যিকোনো প্ৰকাৰে ভেকেণ্ট হয় বা পোষ্টটো খালী হয় তেতিয়াহ'লে মেক্সিমাম কিমান সময়ৰ ভিতৰত প্ৰেচিডেণ্ট এজন নতুনকৈ ইলেক্ট কৰিব লাগিব মেক্সিমাম 6 মান্থ সময়ৰ ভিতৰত এজন নতুন প্ৰেচিডেণ্টৰ ইলেকশ্যন কৰি পিনে তেওঁক অফিচত বহুৱাব লাগিব নেক্সট আছে হাউ মেনি মেম্বাৰ্ছ কেন বি নমিনেটেড বাই প্ৰেচিডেণ্ট টু ৰাজ্যসভা ইতিমধ্যে মই এই প্ৰশ্নটো ইম্পৰ্টেণ্ট উল্লেখ কৰিছোঁৱে আৰু খুব ইম্পৰ্টেণ্ট হয় 12জন মেম্বাৰ প্ৰেচিডেণ্টে নমিনেট কৰিব পাৰে টু ৰাজ্যসভা নেক্সট আছে হাউ মেনি মেম্বাৰ্ছ কেন বি নমিনেটেড বাই প্ৰেচিডেণ্ট টু দ্য লোকসভা ইতিমধ্যে এই দুয়োটা প্ৰশ্ন মই এবাৰ উল্লেখ কৰিছিলোঁ যে দুটা মেম্বাৰক তেওঁ নমিনেট কৰিব পাৰে ফ্ৰম এংলো ইণ্ডিয়ান কমিউনিটি টু দ্য লোকসভা খুব ইম্পৰ্টেণ্ট নেক্সট আছে হু ইজ দ্য সুপ্ৰিম কমাণ্ডাৰ অফ দ্য ডিফেন্স ফৰ্চেছ গতিকে আমাৰ ভাৰতবৰ্ষৰ যিমানবিলাক ডিফেন্স ফৰ্চেছ আছে ইণ্ডিয়ান এয়াৰফ'ৰ্চ বা নেভি বা আৰ্মি গোটেই তিনিওটা ডিফেন্স ফৰ্চৰে আমাৰ গোটেই ডিফেন্স ফৰ্চখিনিৰ এটা সুপ্ৰিম কমাণ্ডাৰ হ'ল আমাৰ প্ৰেচিডেণ্ট গতিকে যিকোনো যুদ্ধ ঘোষণা হ'লে সুপ্ৰিম কমাণ্ডাৰৰ নিৰ্দেশতেই হয় বা আমাৰ পিচ এষ্টাব্লিছ হ'লেও সুপ্ৰিম কমাণ্ডাৰৰ নিৰ্দেশতেই হয় নেক্সট আছে হুইচ আৰ্টিকল ডিলছ উইথ দ্য নেশ্যনেল ইমাৰ্জেঞ্চি গতিকে নেশ্যনেল ইমাৰ্জেঞ্চি ডিল কৰে আৰ্টিকল নাম্বাৰ 352 তাৰপিছত হুইচ আৰ্টিকল ডিলছ উইথ দ্য কনষ্টিটিউচনেল ইমাৰ্জেঞ্চি বা আমি যোনটো প্ৰেচিডেণ্ট ৰুল বুলি কওঁ প্ৰেচিডেণ্ট ৰুল ইম্প'জ কৰাৰ আৰ্টিকলটো হ'ল 356 আৰ্টিকল নাম্বাৰ 356 ইয়াত এ মানে হ'ল আৰ্টিকল নেক্সট আছে হুইচ আৰ্টিকল ডিলছ উইথ দ্য ফাইনেন্সিয়েল ইমাৰ্জেঞ্চি খুব ইম্পৰ্টেণ্ট ফাইনেন্সিয়েল ইমাৰ্জেঞ্চিৰ লগত ডিল কৰা আৰ্টিকলটো হ'ল আৰ্টিকল নাম্বাৰ 360 গতিকে ইমাৰ্জেঞ্চি আমাৰ তিনি প্ৰকাৰৰ হ'ব পাৰে নেশ্যনেল ইমাৰ্জেঞ্চি তাৰপিছত কনষ্টিটিউচনেল ইমাৰ্জেঞ্চি বা প্ৰেচিডেণ্ট ৰুল বুলিও কওঁ তাৰপিছত আমাৰ ফাইনেন্সিয়েল ইমাৰ্জেঞ্চিৰ আৰ্টিকলটো হ'ল 360 আমাৰ নেশ্যনেল ইমাৰ্জেঞ্চিৰ আৰ্টিকলটো হ'ল 352 তাৰপিছত আমাৰ কনষ্টিটিউচনেল ইমাৰ্জেঞ্চি বা আমাৰ প্ৰেচিডেণ্ট ৰুলৰ আৰ্টিকলটো হ'ল 356 খুব ইম্পৰ্টেণ্ট এই আৰ্টিকলকেইটাৰ ভিতৰত এটা নহয় এটা আমি কুৱেশ্যনত দেখিবলৈ পাব লাগে নেক্সট আছে টু বি এ ভাইচ প্ৰেচিডেণ্ট অফ ইণ্ডিয়া মেক্সিমাম এজ শুড বি গতিকে আমাৰ মিনিমাম এজ গতিকে আমাৰ মিনিমাম এজ ৰিকুৱাৰমেণ্ট কিমান হ'ব লাগিব আমাৰ ভাইচ প্ৰেচিডেণ্টৰ কাৰণে আমি ইলেকশ্যনত ভৰি দিবৰ কাৰণে 35 ইয়াৰ্ছ হ'ব লাগিব আৰু ছেম প্ৰেচিডেণ্টৰ ভোট খেলাৰ কাৰণে আমাৰ 35 ইয়াৰ্ছ হ'ব লাগিব নেক্সট আছে টু বি এ ভাইচ প্ৰেচিডেণ্ট অফ ইণ্ডিয়া হি শুড বি কোৱালিফাইড ফৰ দ্য ইলেকশ্যন ফ্ৰম হুইচ হাউচ অফ দ্য পাৰ্লিয়ামেণ্ট গতিকে তেওঁ ভাইচ প্ৰেচিডেণ্টৰ ইলেকশ্যন খেলাৰ কাৰণে তেওঁ কোনটো হাউচৰ পৰা তেওঁ নমিনেট হ'ব লাগিব তেওঁ ৰাজ্যসভাৰ পৰা নমিনেট হ'ব লাগিব ফ্ৰম দ্য আপাৰ হাউচ নেক্সট আছে ওথ অফ ভাইচ প্ৰেচিডেণ্ট ইজ এডমিনিষ্ট্ৰাৰ্ড বাই গতিকে আমাৰ ভাইচ প্ৰেচিডেণ্টৰ শপত গ্ৰহণ অনুষ্ঠান কোনে অৰ্গেনাইজ কৰে বা কোনে চলাই নিয়ে বুলি আমি ক'ব পাৰোঁ প্ৰেচিডেণ্টে নেক্সট আছে ইফ ভাইচ প্ৰেচিডেণ্ট ৱান্ট টু ৰিজাইন ফ্ৰম হিজ অফিচ টু হুম হি এড্ৰেছেছ দ্য ৰেজিগনেশ্যন লেটাৰ গতিকে ভাইচ প্ৰেচিডেণ্টে যদি ৰেজিগনেশ্যন দিব খোজে বা ৰিজাইন কৰিব খোজে তেতিয়াহ'লে তেওঁ ৰেজিগনেশ্যন লেটাৰ কাক দিব টু প্ৰেচিডেণ্ট আৰু প্ৰেচিডেণ্টে ৰিজাইন কৰিব খুজিলে কাক দিব ভাইচ প্ৰেচিডেণ্টক গতিকে খুব ইম্পৰ্টেণ্ট এই দুয়োটা উল্টা পাল্টাকৈ আমি মনত ৰাখিব পাৰোঁ
নেক্সট দিয়া আছে হোৱাট ইজ দ্য টাৰ্ম পিৰিয়ড অফ ভাইচ প্ৰেচিডেণ্ট গতিকে ভাইচ প্ৰেচিডেণ্টৰ কাৰ্যকাল কিমান বছৰ 5 বছৰ নেক্সট দিয়া আছে হু ইজ দ্য ৰিয়েল এক্সিকিউটিভ অথৰিটি অফ দ্য পাৰ্লিয়ামেণ্ট গতিকে পাৰ্লিয়ামেণ্টৰ ৰিয়েল এক্সিকিউটিভ অথৰিটি কোন প্ৰাইম মিনিষ্টাৰ গতিকে তেওঁৰ হাতত ৰিয়েলি যিখিনি পাৱাৰ থাকিব লাগে তেওঁৰ হাততে থাকে প্ৰেচিডেণ্টটো হ'ল আমাৰ নমিনেল এক্সিকিউটিভ হেড তাৰপিছত নেক্সট দিয়া আছে হু এপইণ্টছ দ্য প্ৰাইম মিনিষ্টাৰক কোনে এপইণ্ট কৰে প্ৰেচিডেণ্টে খুব ইম্পৰ্টেণ্ট নেক্সট দিয়া আছে হু এডমিনিষ্টাৰ্ছ দ্য ওথ অফ PM গতিকে আমাৰ প্ৰাইম মিনিষ্টাৰৰ শপত গ্ৰহণ অনুষ্ঠান কোনে এডমিনিষ্টাৰ কৰে প্ৰেচিডেণ্টে নেক্সট আছে হুইচ আৰ্টিকল অফ দ্য ইণ্ডিয়ান কনষ্টিটিউশ্যন ডিলছ উইথ দ্য ৰাজ্যসভা গতিকে ৰাজ্যসভাৰ লগত জড়িত ইণ্ডিয়ান কনষ্টিটিউশ্যনৰ আৰ্টিকলটো হ'ল আৰ্টিকল নাম্বাৰ 80 নেক্সট আছে হুইচ ইজ দ্য আপাৰ হাউচ অফ দ্য পাৰ্লিয়ামেণ্ট গতিকে আপাৰ হাউচ আৰু লোৱাৰ হাউচ আমি মনত ৰখাটো উচিত যে আমাৰ পাৰ্লিয়ামেণ্টৰ দুখন হাউচ থাকে ৰাজ্যসভা আৰু লোকসভা এল আপোনালোকে লোকসভাৰ দ্বাৰা মনত ৰাখিব এলটো হ'ল লোৱাৰ হাউচ আৰু ৰাজ্যসভাটো হ'ল আপাৰ হাউচ আমি লোকসভাটো হাউচ অফ দ্য পিপল বুলিও ক'ব পাৰোঁ নেক্সট দিয়া আছে টোটেল চিটছ অফ ৰাজ্যসভা গতিকে ৰাজ্যসভাৰ মেক্সিমাম চিট কিমান হ'ব পাৰে গতিকে মেক্সিমাম ষ্ট্ৰেংথ হ'ব পাৰে ৰাজ্যসভাৰ 250 প্ৰেজেণ্টলি কিমান আছে 245 আৰু 12জন নমিনেট কৰা হয় গতিকে 245ৰ 233 জন ষ্টেট নমিনেট হয় তাৰপিছত 12জন হয় 233 জন ইলেক্টেড হয় তাৰপিছত 12জন হয় নমিনেট তাৰপিছত নেক্সট দিয়া আছে মেক্সিমাম ষ্ট্ৰেংথ অফ লোকসভা গতিকে লোকসভাৰ কিমান হ'ব পাৰে মেক্সিমাম ষ্ট্ৰেংথ হ'ব পাৰে 552 আৰু ইয়াৰে দুজন মেম্বাৰ্ছ এংলো ইণ্ডিয়ান কমিউনিটিৰ পৰা নমিনেট কৰা হয় আৰু এই লোকসভাৰ 550 গতিকে আমি ধৰি ল'লোঁ 550 জন প্লাছ 2 এই দুজন হ'ল এংলো ইণ্ডিয়ান কমিউনিটিৰ আৰু মেক্সিমাম হ'ব পাৰে ইলেক্টেড মেম্বাৰ 550 ইয়াৰে 530 জন হ'ব পাৰে ষ্টেটবিলাকৰ পৰা ইলেক্টেড মেম্বাৰ আৰু 20 জন হ'ব পাৰে ইউনিয়ন টেৰিটৰী বা কেন্দ্ৰশাসিত অঞ্চলবিলাকৰ পৰা ইলেক্টেড মেম্বাৰ্ছ গতিকে ইয়াত দিয়া আছে মেক্সিমাম ষ্ট্ৰেংথ কেন বি 552 two members from nominated from Anglo-Indian community 530 members from states and 220 members from UTs by union territories গতিকে সেইভাবে কোৱা হয় তাৰপিছত প্ৰেজেন্ট ষ্ট্ৰেংথ বৰ্তমান আমি যদি কওঁ লোকসভাৰ প্ৰেজেন্ট ষ্ট্ৰেংথ কিমান আছে 545 নেক্সট দিয়া আছে হুইচ ইজ দ্য লোৱাৰ হাউচ অফ দ্য পাৰ্লিয়ামেণ্ট গতিকে ইতিমধ্যে উল্লেখ কৰিছোঁ যে লোৱাৰ হাউচ বুলি ক'লে আমি লোকসভাক ক'ব লাগিব নেক্সট দিয়া আছে হুইচ আৰ্টিকল ডিলছ উইথ দ্য লোকসভা গতিকে লোকসভাৰ লগত জড়িত আৰ্টিকলটো হ'ল 81 মেক্সিমাম এজ ৰিকুৱাৰমেণ্ট টু বি এ মেম্বাৰ অফ লোকসভা গতিকে লোকসভাৰ মেম্বাৰ হ'বলৈ মিনিমাম এজ ৰিকুৱাৰমেণ্ট কিমান 25 ইয়াৰ্ছ কমপ্লিট হ'ব লাগিব তেতিয়াহে আমি লোকসভাৰ এজন মেম্বাৰ হিচাপে ইলেক্ট হ'ব পাৰিম নেক্সট দিয়া আছে মেক্সিমাম এজ টু বি মেম্বাৰ অফ এ ৰাজ্যসভা গতিকে ৰাজ্যসভাৰ মেম্বাৰ হ'বলৈ কিমান এজ হ'ব লাগিব 35 ইয়াৰ্ছ গতিকে আমি মনত ৰাখিব লাগিব 35 ইয়াৰ্ছ ক'ত লাগিব প্ৰেচিডেণ্ট হ'বলৈ ভাইচ প্ৰেচিডেণ্ট হ'বলৈ ৰাজ্যসভাৰ মেম্বাৰ হ'বলৈ গতিকে বৰ্তমানলৈকে আমি একেইটা পালোঁ নেক্সট আছে হু প্ৰিচাইডছ অভাৰ এ জইণ্ট চিটিং অফ দ্য টু হাউচেছ অফ দ্য পাৰ্লিয়ামেণ্ট গতিকে পাৰ্লিয়ামেণ্টৰ যেতিয়া দুটা হাউচৰ ৰাজ্যসভা আৰু লোকসভাৰ মাজত এখন জইণ্ট চিটিং অৰ্গেনাইজ কৰা হ'ব সেই জইণ্ট চিটিংখন কোনে প্ৰিচাইড কৰে বা তাৰ প্ৰেচিডেণ্ট বা কোনে চলাই নিয়ে স্পীকাৰ অফ লোকসভাই নেক্সট আছে হু কেন ডিচাইডছ এ বিল ইজ এ মানি বিল অৰ নট গতিকে ইতিমধ্যে উল্লেখ কৰিছিলোঁ যে এখন বিল মানি বিল হয়নে নহয় সেইটো ডিচাইড কৰাৰ অধিকাৰ কেৱল মাত্ৰ স্পীকাৰ অফ লোকসভাৰহে থাকে নেক্সট আছে হু ৱাজ দ্য ফাৰ্ষ্ট স্পীকাৰ অফ লোকসভা গতিকে ফাৰ্ষ্ট স্পীকাৰ অফ লোকসভা কোন GV মালৱাংকাৰ তাৰপিছত হু ইজ দ্য প্ৰেজেণ্ট স্পীকাৰ অফ লোকসভাৰ বৰ্তমানৰ স্পীকাৰ কোন ওম বিৰলা নেক্সট আছে হুইচ আৰ্টিকল ডিলছ উইথ দ্য বাজেট অৰ এনুৱেল ফাইনেন্সিয়েল ষ্টেটমেণ্ট গতিকে আমাৰ সংবিধানত আমি জানো যে পাৰ্লিয়ামেণ্টৰ সেশ্যনত বাজেট প্ৰস্তুত কৰা হয় গতিকে এই বাজেটৰ লগত ডিল কৰা আমাৰ সংবিধানৰ আৰ্টিকল কোনটো 112 বা 112 নেক্সট দিয়া আছে হুইচ আৰ্টিকল ডিলছ উইথ দ্য সুপ্ৰিম কোৰ্ট গতিকে সুপ্ৰিম কোৰ্টৰ লগত ডিল কৰা আৰ্টিকলটো হ'ল 124 নেক্সট আছে হু ইজ দ্য চেয়াৰমেন অফ ৰাজ্যসভা গতিকে চেয়াৰমেন অফ ৰাজ্যসভা হ'ল আমাৰ ভাইচ প্ৰেচিডেণ্ট গতিকে ভাইচ প্ৰেচিডেণ্ট আমাৰ বৰ্তমান কোন ভেংকায়া নাইডু গতিকে তেওঁ হ'ল ৰাজ্যসভাৰ চেয়াৰমেন নেক্সট দিয়া আছে হু ইজ দ্য প্ৰেজেণ্ট CJI বা চিফ জাষ্টিছ অফ ইণ্ডিয়া অফ সুপ্ৰিম কোৰ্ট গতিকে সুপ্ৰিম কোৰ্টৰ বৰ্তমান CJI বা চিফ জাষ্টিছ অফ ইণ্ডিয়া কোন জাষ্টিছ শৰদ অৰবিন্দ বোবডে গতিকে খুব ইম্পৰ্টেণ্ট 47 নম্বৰ CJI তেওঁ নেক্সট দিয়া আছে হাউ মেনি হ'ব লাগিছিলে N2 ইয়াত খুব চিনি নোপোৱা হৈছে গতিকে হাউ মেনি জাজেছ আৰ দেয়াৰ ইন দ্য সুপ্ৰিম কোৰ্ট গতিকে বৰ্তমান সুপ্ৰিম কোৰ্টত কিমানজন জাজ ইনক্লুডিং CJI থাকিব পাৰে বৰ্তমান 34 জন জাজ থাকিব পাৰে ইনক্লুডিং CJI তাৰে এজন হ'ল CJI বা চিফ জাষ্টিছ অফ ইণ্ডিয়া বাকী 33 জন আদাৰ জাজেছ অফ দ্য সুপ্ৰিম কোৰ্ট থাকিব পাৰে বা সুপ্ৰিম কোৰ্টৰ জাজৰ ষ্ট্ৰেংথ বৰ্তমান হ'ল 34 নেক্সট আছে হু ৱাজ দ্য ফাৰ্ষ্ট CJI অফ ইণ্ডিয়া গতিকে ভাৰতবৰ্ষৰ প্ৰথম
CJI বা চিফ জাষ্টিচ অফ ইণ্ডিয়া কোন গতিকে প্ৰথম CJI বা চিফ জাষ্টিচ অফ ইণ্ডিয়া হ'ল ছাৰ হৰিলাল জাকিচুন্দাৰ কানিয়া জেকিচুন্দাৰ কানিয়া গতিকে ছাৰ হৰিলাল জেকিচুন্দাৰ কানিয়া 1950 পৰা 51 লৈকে তেওঁ আছিলে ভাৰতবৰ্ষৰ CJI বা চিফ জাষ্টিচ অফ ইণ্ডিয়া নেক্সট আছে when Supreme Court of India established গতিকে ভাৰতবৰ্ষৰ ইণ্ডিপেণ্ডেণ্ট ইণ্ডিয়াৰ Supreme Court কেতিয়া গঠন কৰা হৈছিল 26 জানুৱাৰী 1950 নেক্সট আছে who appoints the CJI and the other judges of the Supreme Court গতিকে Supreme Courtৰ আদাৰ জাজ বিলাকক আৰু CJI বা চিফ জাষ্টিচ অফ ইণ্ডিয়া কোনে এপইণ্ট কৰে প্ৰেসিডেন্টে নেক্সট আছে who administers the oath of the CJI or other judges of the Supreme Court গতিকে Supreme Courtৰ জাজ বিলাকৰ বা CJI বা চিফ জাষ্টিচ অফ ইণ্ডিয়াৰ শপত গ্ৰহণ অনুষ্ঠান কোনে এডমিনিষ্টাৰ কৰে বা কোনে চলাই নিয়ে প্ৰেসিডেন্টে নেক্সট আছে a judge of Supreme Court A judge of Supreme Court retires at the age of গতিকে কিমান বছৰ বয়সত Supreme Courtৰ জাজ এজনে ৰিটায়াৰ হয় 65 years এজত নেক্সট আছে if a judge of the Supreme Court resigns to whom he writes the resignation letter গতিকে Supreme Courtৰ জাজ এজনে যদি ৰিজাইন কৰিব খোজে তেওঁ কালৈকে সেই ৰেজিগনেশ্যন লেটাৰখন লিখিয়ে তেওঁ প্ৰেসিডেন্টলৈকে লিখে নেক্সট আছে who constitutes a constitutional bench গতিকে যিকোনো ধৰণৰ খুব ইম্পৰ্টেন্ট বা যিমান বিলাক খুব পাব্লিক ইন্টাৰেষ্টৰ বহুত বেছি ইস্যু হৈ যোৱা কিছুমান আমাৰ সুপ্ৰিম কোৰ্টৰ কেছত আমি জানো কনস্টিটিউশনাল বেঞ্চ গঠন কৰা হয় কনস্টিটিউশনাল বেঞ্চ এখনৰ মিনিমাম ষ্ট্ৰেংথ কিমান হ'ব পাৰে 5 জনীয়া গতিকে 5 জনীয়া বেঞ্চ হ'ব পাৰে আৰু কোনে এই কনস্টিটিউশনাল বেঞ্চখন নিৰ্মাণ কৰে বা গঠন কৰে চিফ জাষ্টিচ অফ ইণ্ডিয়া বা CJI নেক্সট আছে ইন এ কনস্টিটিউশনাল বেঞ্চ হাউ মেনি জাজেছ শুড বি ইন দা বেঞ্চ গতিকে মিনিমাম কিমান জন হ'ব লাগিব 5 জন গতিকে নেক্সট দিয়া আছে হু ইজ দা কনস্টিটিউশনাল হেড অফ ষ্টেট গতিকে এখন ষ্টেটৰ কনস্টিটিউশনাল হেড কোন কনস্টিটিউশনাল হেড বুলি ক'লে গভৰ্ণৰ আৰু এক্সিকিউটিভ হেড বুলি ক'লে আমি যোনটো আমি CM বা চিফ মিনিষ্টাৰক ক'ব পাৰোঁ নেক্সট দি আছে টু বি এ গভৰ্ণৰ দা মিনিমাম এজ ৰিকুৱাৰ্ড ইজ গতিকে এজন গভৰ্ণৰ হ'ব লাগিলে মিনিমাম এজ কিমান হ'ব লাগিব 35 years তাৰপিছত নেক্সট দি আছে হু এডমিনিষ্টাৰ্ছ দা ওথ অফ গভৰ্ণৰ গতিকে গভৰ্ণৰৰ যোনটো শপত গ্ৰহণ অনুষ্ঠান সেইটো কোনে চলাই নিয়ে যদি ধৰা হয় গভৰ্ণৰ এজন নতুনকৈ এপইণ্ট হৈছে অসমত গতিকে অসমৰ হাইকোৰ্টৰ যিজন চিফ জাষ্টিচ থাকিব তেওঁ এই গভৰ্ণৰজনৰ শপত গ্ৰহণ অনুষ্ঠানটো চলাই নিব গতিকে যোনখন ষ্টেটতে এই গভৰ্ণৰজন এপইণ্ট কৰা হয় সেই ষ্টেটৰ হাইকোৰ্টৰ চিফ জাষ্টিচ জনে তেওঁৰ শপত গ্ৰহণ অনুষ্ঠানটো চলাই নিয়ে নেক্সট আছে হোৱাট ইজ দা টেনিয়ৰ অফ গভৰ্ণৰৰ তেওঁৰ কাৰ্যকালৰ সময়সীমা কিমান 5 বছৰ নেক্সট আছে ইফ এ গভৰ্ণৰ ৰিজাইনছ টু হুম হি ৰাইটছ দা ৰেজিগনেশ্যন লেটাৰ গতিকে গভৰ্ণৰ এজনে যদি ৰিজাইন কৰিব খোজে তেতিয়াহ'লে তেওঁ কালৈকে ৰেজিগনেশ্যন লেটাৰ লিখিব প্ৰেসিডেন্টলৈকে নেক্সট আছে হু ইজ দা ৰিয়েল এক্সিকিউটিভ হেড অফ দা ষ্টেট গভৰ্ণমেণ্ট গতিকে ষ্টেট গভৰ্ণমেণ্টৰ ৰিয়েল এক্সিকিউটিভ হেড কোন তেতিয়াহ'লে আমি ক'ব লাগিব চিফ মিনিষ্টাৰ অফ এ ষ্টেট গতিকে এখন ষ্টেটৰ চিফ মিনিষ্টাৰ হ'ল ৰিয়েল এক্সিকিউটিভ হেড আৰু যদি কনষ্টিটিউশনাল হেড বুলি কওঁ তেতিয়াহ'লে আমি ক'ব লাগিব গভৰ্ণৰ নেক্সট দি আছে হু এপইণ্টছ এ চিফ মিনিষ্টাৰ গতিকে চিফ মিনিষ্টাৰক কোনে এপইণ্ট কৰে চিফ মিনিষ্টাৰক এপইণ্ট কৰে গভৰ্ণৰে নেক্সট দি আছে হু ইজ দা হেড অফ দা CMOs বা কাউন্সিল অফ মিনিষ্টাৰৰ হেড কোন CM গতিকে চিফ মিনিষ্টাৰ হ'ল কাউন্সিল অফ মিনিষ্টাৰৰ হেড নেক্সট দি আছে হোৱাট কেন বি দা মেক্সিমাম নাম্বাৰ অফ চিটছ ইন দা লেজিছলেটিভ এছেম্বলি গতিকে এখন বিধানসভাৰ সকলোতকৈ বেছি চিট কিমান হ'ব পাৰে 500 আৰু সকলোতকৈ কম চিট কিমান হ'ব পাৰে 60 গতিকে কিন্তু আমি কেইখনমান ষ্টেটত 60তকৈ কম আসন দেখিবলৈ পাওঁ সেইকেইটা এক্সেপশ্যন বুলি আমি ক'ব পাৰোঁ কিন্তু জেনেৰেলি not more than 500 গতিকে 500ৰ ওপৰত এখন বিধানসভাৰ সিট হ'ব নোৱাৰে আৰু not less than 60 গতিকে 60 হ'ব নোৱাৰে less than 60 হ'ব নোৱাৰে নেক্সট দি আছে হু এপইণ্টছ দা জাজেছ অফ দা হাই কোৰ্ট গতিকে হাই কোৰ্টৰ জাজবিলাকক কোনে এপইণ্ট কৰে প্ৰেসিডেন্টে নেক্সট দি আছে হোৱাট ইজ দা এজ অফ ৰিটায়াৰমেণ্ট অফ জাজেছ অফ দা হাই কোৰ্ট গতিকে সুপ্ৰিম কোৰ্টৰ জাজৰ ৰিটায়াৰমেণ্টৰ এজ আছিলে 65 আৰু আমাৰ যোনটো হাই কোৰ্টৰ জাজবিলাকৰ ৰিটায়াৰমেণ্ট এজ হ'ল 62 নেক্সট আছে হু এডমিনিষ্টাৰ্ছ দা ওথ অফ দা জাজেছ অফ হাই কোৰ্ট গতিকে হাই কোৰ্টৰ জাজবিলাকৰ যিবিলাক শপত গ্ৰহণ অনুষ্ঠান সেইবিলাক কোনে চলাই নিয়ে গভৰ্ণৰে নেক্সট দিয়া আছে হু ডিচাইডছ দা চেলাৰিজ এণ্ড
allowances of the judges of the high court গটিকে হাই কোৰ্টৰ স্যালাৰি হাই কোৰ্টৰ যিমান বিলাক জাজ আছে সেই তেওঁলোকৰ স্যালাৰি আৰু allowances বিলাক কোনে ডিসাইড কৰে পাৰ্লিয়ামেন্টে নেক্সট দিয়া আছে what was the article by which special status was given to Jammu and Kashmir গটিকে জম্মু কাশ্মীৰক যেহেতু স্পেশাল স্ট্যাটাস প্ৰদান কৰা হৈছিল বৰ্তমান উঠাই লোৱা হৈছে গটিকে এই স্পেশাল স্ট্যাটাসটো কিমান নম্বৰ আৰ্টিকুলৰ জৰিয়তে প্ৰদান কৰা হৈছিল আৰ্টিকল নম্বৰ 370 আমাৰ তাৰপিছত নেক্সট দিয়া আছে which committee recommended for the constitutional status for the panchayati raj or for local bodies গটিকে আমাৰ ভাৰতবৰ্ষৰ সংবিধান পঞ্চায়তী ৰাজ ব্যৱস্থাটোক সংবিধানৰ স্বৰূপ দিবলৈ বা সংবিধানৰ মৰ্যাদা প্ৰদান কৰিবলৈ কোনখন কমিটিয়ে সাজেষ্ট কৰিছিলে LM সিংভি কমিটিয়ে আমাৰ ভাৰতবৰ্ষৰ সংবিধানখন প্ৰথমতে বনোৱাৰ ক্ষেত্ৰত আমাৰ যোনটো পঞ্চায়তী ৰাজ ব্যৱস্থা সেইটো সংবিধানত ইনক্লুড কৰা হোৱা নাছিল তাৰপিছত আমাৰ যোনটো 73rd কনস্টিটিউশনাল এমেন্ডমেন্ট এক্ট অফ 1992 ৰ জৰিয়তে আমাৰ পঞ্চায়তী ৰাজ ব্যৱস্থাটো সংবিধানত ইনক্লুড কৰি দিয়া হৈছিল খুব ইম্পৰ্টেন্ট প্ৰশ্ন ইয়াত দিয়া আছে by which amendment পঞ্চায়তী ৰাজ was added to the Indian constitution গটিকে ইন্ডিয়ান কনস্টিটিউশনৰ কোনখন এমেন্ডমেন্টৰ জৰিয়তে পঞ্চায়তী ৰাজটো ভাৰতবৰ্ষৰ সংবিধানত উল্লেখ কৰা হৈছে বা ইনক্লুড কৰা হৈছে 73rd নম্বৰ কনস্টিটিউশনাল এমেন্ডমেন্ট এক্ট অফ 1992 আৰু এই 1992 চনতে পঞ্চায়তী ৰাজটো ইনক্লুড কৰাৰ লগে লগে 74th নম্বৰ কনস্টিটিউশনাল এমেন্ডমেন্ট 1992 চনতে ইন্ট্ৰোডিউস কৰি দিয়া হল আৰু এই ইন্ট্ৰোডাকশনটোৰ জৰিয়তে মুনিসিপালিটিজ বুলি আমাৰ আৰবান লোকেল বডিটো আমাৰ ভাৰতবৰ্ষৰ সংবিধানত ইনক্লুড কৰি দিয়া হল এজ এ পাৰ্ট 9A গটিকে ইয়াত নেক্সট দিয়া আছে ইন হুইচ পাৰ্ট অফ দা ইণ্ডিয়ান কনস্টিটিউশন পঞ্চায়তী ৰাজ has included গটিকে পঞ্চায়তী ৰাজ কিমান নম্বৰ পাৰ্টত ইনক্লুড কৰা হৈছে পাৰ্ট নম্বৰ 9ত নেক্সট দিয়া আছে ইন দা পঞ্চায়ত ইলেকশন হাউ মাচ সিটস আর রিজার্ভ ফর দা ওমেন গটিকে মহিলাসকলৰ বাবে কিমান সিট ৰিজাৰ্ভ কৰা হৈছে পঞ্চায়তৰ ইলেকশনৰ কাৰণে 1/3 সিট মহিলাসকলৰ কাৰণে ৰিজাৰ্ভ আছে নেক্সট দিয়া আছে বাই হুইচ এমেন্ডমেন্ট মুনিসিপালিটি হ্যাজ এডেড টু দা ইণ্ডিয়ান কনস্টিটিউশন গটিকে মুনিসিপালিটিজ বা যোনটো আমি আৰবান লোকেল বডিজ বুলি কওঁ আৰবান লোকেল গভৰ্নমেন্ট বুলি কওঁ এই মুনিসিপালিটি সিস্টেমটো আমাৰ ভাৰতবৰ্ষৰ সংবিধানত কিমান নম্বৰ এমেন্ডমেন্টৰ জৰিয়তে ইনক্লুড কৰা হৈছিল 74th নম্বৰ কনস্টিটিউশনাল এমেন্ডমেন্ট এক্ট অফ 1992 গটিকে 73rd নম্বৰ আৰু 74th নম্বৰ এই দুয়োটা 1992 চনতে ইনক্লুড কৰা হৈছিল 73rd এৰে পঞ্চায়তী ৰাজ আৰু 74th এৰে হল মুনিসিপালিটিজ পঞ্চায়তী ৰাজটো পাৰ্ট নম্বৰ 9 আৰু মুনিসিপালিটিজটো হল পাৰ্ট নম্বৰ 9A খুব ইম্পৰ্টেন্ট নেক্সট আছে হুইচ পাৰ্ট অফ দা ইণ্ডিয়ান কনস্টিটিউশন ডিলস উইথ দা মুনিসিপালিটিজ বা মুনিসিপালিটিজটো আমি আৰবান লোকেল বডি বুলিও কওঁ পাৰ্ট 9A অফ দা ইণ্ডিয়ান কনস্টিটিউশন গটিকে ইতিমধ্যে মই উল্লেখ কৰিছো পাৰ্ট 9A মুনিসিপালিটিজৰ লগত ডিল কৰে নেক্সট আছে হুইচ পাৰ্ট অফ দা ইণ্ডিয়ান কনস্টিটিউশন ডিলস উইথ দা অফিচিয়েল ল্যাঙ্গুয়েজ গটিকে অফিচিয়েল ল্যাঙ্গুয়েজৰ লগত ডিল কৰা ভাৰতবৰ্ষৰ সংবিধানৰ কোনটো পাৰ্টে ডিল কৰে পাৰ্ট নম্বৰ 17 আৰ্টিকল নম্বৰ 343 to 351 গটিকে অফিচিয়েল ল্যাঙ্গুয়েজৰ লগত ডিল কৰে নেক্সট আছে when the bodo dogri maithili and santhali were added to the official language গটিকে এইকেইটা লেটেস্ট এড কৰা হৈছিল 2003 চনত বাই 92nd নম্বৰ কনস্টিটিউশনাল এমেন্ডমেন্ট এক্টৰ জৰিয়তে বড়ো ডগৰি মেথলি আৰু সান্থালি এই চাৰিটা ল্যাঙ্গুয়েজ অফিচিয়েল ল্যাঙ্গুয়েজত এড কৰা হৈছিল নেক্সট আছে what is the term period of CAG বা CAG বা Comptroller and Auditor General of India অফিচৰ কাৰ্যকাল কিমান বছৰ 6 বছৰ বা তেওঁৰ 65 ইয়াৰ্স নোহোৱালৈকে গটিকে তেওঁৰ বয়স 65 ইয়াৰ্স যদি আগতে হয় তেওঁ 65 ইয়াৰ্সৰ ৰিটায়াৰ হ'ব লাগিব আৰু যদি তেওঁৰ কাৰ্যকাল 6 বছৰ আগতে হয় তেওঁ 6 বছৰ কাৰ্যকালৰ ৰিটায়াৰমেন্ট হ'ব লাগিব নেক্সট আছে হু এপইন্টস দা কেগ অফ ইণ্ডিয়া গটিকে কন্ট্ৰোলাৰ এণ্ড অডিটৰ জেনেৰেল অফ ইণ্ডিয়া কোনে এপইন্ট কৰে প্ৰেসিডেন্টে নেক্সট আছে হু ইজ দা প্ৰেজেন্ট কেগ অফ ইণ্ডিয়া গটিকে আমাৰ শ্ৰী গিৰীশ চন্দ্ৰ মুৰ্মু হল আমাৰ ভাৰতবৰ্ষৰ বৰ্তমানৰ কেগ বা Comptroller and Auditor General of India Shri Girish Chandra Murmu খুব ইম্পৰ্টেন্ট নেক্সট আছে who is the highest law officer of the country গটিকে ভাৰতবৰ্ষৰ সকলোতকৈ ডাঙৰ ল অফিচাৰ কোন এটৰ্নি জেনেৰেল অফ ইণ্ডিয়া আৰু এটৰ্নি জেনেৰেল অফ ইণ্ডিয়া কোনে এপইন্ট কৰে প্ৰেসিডেন্টে who appoints the attorney general of India president নেক্সট আছে who is the present attorney general of India গটিকে ভাৰতবৰ্ষৰ বৰ্তমানৰ এটৰ্নি জেনেৰেল কোন কে ভেনুগোপাল গটিকে কে ভেনুগোপাল হল ভাৰতবৰ্ষৰ বৰ্তমানৰ এটৰ্নি জেনেৰেল নেক্সট আছে when the election commission was established গটিকে ইলেকশন কমিশন কেতিয়া এস্টাবলিশ কৰা হৈছিল 25 জানুৱাৰী 1950 চনত গটিকে 1950 চনত ইলেকশন কমিশন গঠন হৈছিল আৰু 1951 চনত ফাইনান্স কমিশন গঠন হৈছিল তাৰপিছত নেক্সট আছে what is the term period of election commission গটিকে ইলেকশন কমিশনৰ
কমিশনাৰবিলাকৰ ইলেকশ্যন কমিশ্যনত কাম কৰা মেম্বাৰবিলাকৰ বা চিফ ইলেকশ্যন কমিশ্যনাৰবিলাকৰ টাইম পিৰিয়ড কিমান 6 বছৰ বা 65 ইয়াৰ্ছ তাৰপিছত তেওঁলোকৰ 65 ইয়াৰ্ছ বয়সলৈকে চাকৰি কৰিব পাৰে বা তেওঁলোকে সেই চাকৰিৰ টাইম পিৰিয়ড হ'ল 6 বছৰ তাৰপিছত নেক্সট আছে হু ইজ দ্য প্ৰেজেণ্ট চিফ ইলেকশ্যন কমিশ্যনাৰ বৰ্তমানৰ চিফ ইলেকশ্যন কমিশ্যনাৰ কোন সুনীল আৰোৰা নেক্সট আছে হু এপইণ্টছ দ্য চেয়াৰমেন এণ্ড মেম্বাৰ্ছ অফ UPSC গতিকে UPSCৰ মেম্বাৰবিলাক বা UPSC ইউনিয়ন পাব্লিক ছাৰ্ভিচ কমিশ্যনাৰ চিফ বা তেওঁলোকৰ মেম্বাৰবিলাকক কোনে এপইণ্ট কৰে প্ৰেচিডেণ্টে নেক্সট আছে হোৱাট ইজ দ্য টাৰ্ম পিৰিয়ড অফ দ্য মেম্বাৰ্ছ অফ UPSC গতিকে মেম্বাৰ্ছ অফ UPSCৰ তেওঁলোকৰ কাৰ্যকাল কিমান বছৰ 6 বছৰ বা 65 ইয়াৰ্ছ বয়সলৈকে নেক্সট আছে এট হোৱাট এজ এ মেম্বাৰ অফ এ ষ্টেট পাব্লিক ছাৰ্ভিচ কমিশ্যন ৰিটায়াৰ্ছ গতিকে ষ্টেট পাব্লিক ছাৰ্ভিচ কমিশ্যনৰ মেম্বাৰবিলাক কিমান এজত ৰিটায়াৰমেণ্ট লয় তেওঁলোকে 62 ইয়াৰ্ছলৈকে চাকৰি কৰিব পাৰে নেক্সট আছে হু ইজ দ্য 62 ইয়াৰ্ছ তেওঁলোকৰ বয়স 62 ইয়াৰ্ছ তেওঁলোকৰ বয়স নোহোৱালৈকে তেওঁলোকে চাকৰি কৰিব পাৰে আপোনালোকে নাভাবিব যে তেওঁ চাকৰি জইন কৰাৰ তেওঁলোকে 62 বছৰ চাকৰি কৰিব পাৰিব সেনেকুৱা নহয় 62 তেওঁলোকৰ বয়স হোৱালৈকে তেওঁলোকে চাকৰি কৰিব পাৰিব নেক্সট আছে হু ইজ দ্য প্ৰেজেণ্ট চিফ জাষ্টিছ অফ ইণ্ডিয়া গতিকে বৰ্তমানৰ প্ৰেজেণ্ট চিফ জাষ্টিছ বা CJI কোন শৰদ অৰবিন্দ বোবডে জাষ্টিছ শৰদ অৰবিন্দ বোবডে খুব ইম্পৰ্টেণ্ট প্ৰশ্ন নেক্সট আছে হু ইজ দ্য প্ৰেজেণ্ট চিফ জাষ্টিছ অফ আছাম গতিকে অসমৰ ক্ষেত্ৰত চিফ জাষ্টিছ হাইকোৰ্টৰ কোন অজয় লাম্বা নেক্সট আছে হু দ্য ৰাইট অফ ইনফৰমেশ্যন বিকেম হু নহয় এইটো হুৱেন হ'ব লাগিছিলে হুৱেন দ্য ৰাইট টু ইনফৰমেশ্যন বিকেম এন এক্ট গতিকে আমি RTI বুলি যোনটো কওঁ ৰাইট টু ইনফৰমেশ্যনটো কেতিয়া এখন এক্ট হৈছিলে 2005ত নেক্সট আছে হু এপইণ্টছ দ্য চিফ ইনফৰমেশ্যন কমিশ্যনাৰ গতিকে চিফ ইনফৰমেশ্যন কমিশ্যনাৰক কোনে এপইণ্ট কৰে প্ৰেচিডেণ্টে তাৰপিছত নেক্সট দিয়া আছে হুৱেন দ্য ফাইনেন্স কমিশ্যন ৱাজ এষ্টাব্লিছড গতিকে ফাইনেন্স কমিশ্যন গঠন হৈছিলে 1951 চনত নেক্সট দিয়া আছে হুৱেন ফৰ দ্য ফাৰ্ষ্ট টাইম জেনেৰেল ইলেকশ্যন ৱাজ হেল্ড ইন ইণ্ডিপেণ্ডেণ্ট ইণ্ডিয়া গতিকে ভাৰতবৰ্ষৰ প্ৰথমবাৰৰ বাবে লোকসভা নিৰ্বাচন বা জেনেৰেল ইলেকশ্যন কেতিয়া অৰ্গেনাইজ হৈছিলে বা আমাৰ কৰোৱা হৈছিলে 1951 to 52 চনত নেক্সট দিয়া আছে হুৱেন দ্য প্লেনিং কমিশ্যন ৱাজ এষ্টাব্লিছড গতিকে বৰ্তমান প্লেনিং কমিশ্যন এক্সিষ্টেঞ্চত নাই ইয়াৰ সলনি নীতি আয়োগ আহিছে গতিকে প্লেনিং কমিশ্যন কেতিয়া গঠন কৰা হৈছিলে 1950 চনত আৰু এই প্লেনিং কমিশ্যনৰ আইডিয়াটো লোৱা হৈছিলে ৰাছিয়াৰ পৰা নেক্সট দিয়া আছে হুৱেন দ্য নীতি আয়োগ ৱাজ এষ্টাব্লিছড গতিকে নীতি আয়োগ কেতিয়া গঠন কৰা হৈছিলে জানুৱাৰী 1 তাৰিখ 2015ত নেক্সট দিয়া আছে হু ইজ দ্য হেড অফ দ্য নীতি আয়োগ গতিকে নীতি আয়োগৰ হেড কোন PM বা বৰ্তমানে যোনজন PM হৈ থাকে তেওঁৱেই নীতি আয়োগৰ হেড নেক্সট আছে হুইচ ইনষ্টিটিউশ্যন ইজ ন'ন এজ দ্য থিংক টেংক অফ ইণ্ডিয়া গতিকে কোনটো ইনষ্টিটিউশ্যনক আমি থিংক টেংক অফ ইণ্ডিয়া বুলি কওঁ গতিকে নীতি আয়োগক আমি থিংক টেংক অফ ইণ্ডিয়া বুলি কওঁ নেক্সট দিয়া আছে হোৱাট ইজ দ্য ফুল ফৰ্ম অফ নীতি আয়োগ গতিকে আমি যোনটো নীতি আয়োগ পাওঁ নীতি আয়োগৰ ফুল মিনিং কি দ্য নেশ্যনেল ইনষ্টিটিউশ্যন ফৰ ট্ৰান্সফৰ্মিং ইণ্ডিয়া গতিকে NITI নেশ্যনেল ইনষ্টিটিউশ্যনছ ফৰ ট্ৰান্সফৰ্মিং ইণ্ডিয়া আমি এইটো মনত ৰাখিব লাগিব নেক্সট দিয়া আছে হুৱেন দ্য নেশ্যনেল হিউমেন ৰাইটছ কমিশ্যন ৱাজ এষ্টাব্লিছড গতিকে নেশ্যনেল হিউমেন ৰাইটছ কমিশ্যন কেতিয়া গঠন হৈছিলে 1993 চনত তাৰপিছত নেক্সট দিয়া আছে হুইচ আৰ্টিকল ডিলছ উইথ দ্য এমেণ্ডমেণ্ট অফ দ্য কনষ্টিটিউশ্যন গতিকে আমি সংবিধানখন জানো যে সময় সাপেক্ষে আমি সংবিধানখনত বিভিন্ন ধৰণৰ এমেণ্ডমেণ্টৰ জৰিয়তে প্ৰয়োজন সাপেক্ষে আমি সংশোধন কৰি থাকিব পাৰোঁ বা সাল সলনি কৰি থাকিব পাৰোঁ গতিকে সংবিধানখন সাল সলনি কৰিব পৰা বা আমাৰ সংশোধন কৰিব পৰা সেই সুবিধাটো কিমান নম্বৰ আৰ্টিকলে ডিল কৰে আৰ্টিকল নম্বৰ 368 খুব ইম্পৰ্টেণ্ট প্ৰশ্ন এইটো ভেৰি ভেৰি ইম্পৰ্টেণ্ট নেক্সট দিয়া আছে which amendment is known as the mini constitution of India গতিকে ভাৰতবৰ্ষৰ কোনখন এমেণ্ডমেণ্টক মিনি কনষ্টিটিউশ্যন বুলিও কোৱা হয় 42nd নম্বৰ কনষ্টিটিউচনেল এমেণ্ডমেণ্ট এক্ট অফ 1976 গতিকে 42nd নম্বৰ কনষ্টিটিউচনেল এমেণ্ডমেণ্ট আহিছিলে 1976ত আৰু ইয়াকে আমি মিনি কনষ্টিটিউশ্যন বুলিও কওঁ এই 42nd নম্বৰ কনষ্টিটিউচনেল এমেণ্ডমেণ্ট এক্টখনৰ জৰিয়তে ফাণ্ডামেণ্টেল ডিউটিজ আমাৰ ভাৰতবৰ্ষৰ সংবিধানখনত এড কৰি দিয়া হৈছিলে তাৰপিছত নেক্সট দিয়া আছে ইন হুইচ এমেণ্ডমেণ্ট এক্ট দ্য প্ৰিএম্বল অফ ইণ্ডিয়ান কনষ্টিটিউশ্যন ৱাজ এমেণ্ডেড ফৰ দ্য ফাৰ্ষ্ট টাইম গতিকে ভাৰতবৰ্ষৰ যোনটো প্ৰস্তাৱনা বুলি কওঁ বা আমি প্ৰিএম্বল বুলি কওঁ কোনটো এমেণ্ডমেণ্টৰ জৰিয়তে আমাৰ প্ৰস্তাৱনাটো আমাৰ এমেণ্ড কৰা হৈছিলে কিমান নম্বৰ এমেণ্ডমেণ্টৰ এক্টৰ জৰিয়তে 42nd নম্বৰ কনষ্টিটিউচনেল এমেণ্ডমেণ্ট এক্টৰ জৰিয়তে 1976ত আমাৰ ভাৰতবৰ্ষৰ সংবিধানৰ প্ৰস্তাৱনা বা প্ৰিএম্বলটো এবাৰ এড কৰা হৈছিলে
Next dia আছে which three word was added to the preamble of Indian Constitution by 42nd Constitutional Amendment Act of 1976 গতিকে ইতিমধ্যে উল্লেখ কৰিলো যে 1976 চনৰ Constitutional Amendment Actৰ জৰিয়তে 47 এক্টৰ জৰিয়তে 42nd এক্টৰ জৰিয়তে আমাৰ সংবিধানৰ প্ৰিএম্বল বা প্ৰস্তাৱনাত আমাৰ সংশোধন কৰা হৈছিল আৰু সংশোধন কৰি তাত তিনিটা ৱৰ্ড ইনক্লুড কৰা হৈছিল সেই তিনিটা ৱৰ্ড হ'ল সোশিয়েলিষ্ট সেকুলাৰ আৰু ইন্টিগ্ৰিটি সোশিয়েলিষ্ট সেকুলাৰ আৰু ইন্টিগ্ৰিটি এই তিনিটা শব্দ উল্লেখ কৰা হৈছিল বা এড কৰা হৈছিল বুলি আমি ক'ব পাৰো নেক্সট আছে বাই হুইচ এমেন্ডমেন্ট দা ৰাইট টু প্ৰপাৰ্টি ওয়াজ deleted from fundamental rights গতিকে এইটো আমি তিনিবাৰ মান আলোচনা কৰিলো খুব ইম্পৰ্টেন্ট প্ৰশ্ন যে 44th নম্বৰ কনস্টিটিউশনাল এমেন্ডমেন্ট এক্ট অফ 1978 ৰ জৰিয়তে আমাৰ যোনটো ৰাইট টু প্ৰপাৰ্টি হেতু ফান্ডামেন্টাল ৰাইটছৰ পৰা ডিলিট কৰি দিয়া হ'ল আৰু বৰ্তমানে এইটো আৰ্টিকল নম্বৰ 300 এড এটা কনস্টিটিউশনাল বা আমাৰ যোনটো লিগেল ৰাইট নেক্সট আছে বাই হুইচ কনস্টিটিউশনাল এমেন্ডমেন্ট এক্ট ফান্ডামেন্টাল ডিউটি ওয়াজ এডেড গতিকে ইতিমধ্যে আলোচনা কৰিছো যে 42nd এমেন্ডমেন্ট এক্ট অফ 1976 ৰ জৰিয়তে ফান্ডামেন্টাল ডিউটিটো এড কৰি দিয়া হৈছিল ভাৰতবৰ্ষৰ কনস্টিটিউশনত আৰ্টিকল নম্বৰ 51A পাৰ্ট নম্বৰ 4A আৰু ফান্ডামেন্টাল ডিউটিটো লোৱা হৈছিল আমাৰ ৰাছিয়া বা সোভিয়েট ইউনিয়নৰ জৰিয়তে বা তেওঁলোকৰ পৰা আইডিয়াটো লোৱা হৈছিল নেক্সট আছে ইন হুইচ আৰ্টিকল ৰাইট টু প্ৰপাৰ্টি ইজ আ লিগেল ৰাইট 300A next is under which article has right to freedom of religion has been mentioned গতিকে কোনটো আৰ্টিকলে আমাক right to freedom of religion provide কৰে আৰ্টিকল নম্বৰ 15 article number 25 গতিকে article number 25 এ আমাক right to freedom of religion provide কৰে next is a financial emergency has been mentioned in the article গতিকে কোনটো আৰ্টিকলত financial emergency উল্লেখ কৰা আছে article number 360 মই ইতিমধ্যে উল্লেখ কৰিছো emergency তিনি প্ৰকাৰৰ national emergency constitutional বা president rule বা constitutional emergency তাৰ পিছত আছিল আমাৰ এটা financial emergency to হল article number 360 আমাৰ কনস্টিটিউশনাল ইমার্জেন্সি বা প্রেসিডেন্ট রুল টু হল আর্টিকেল নাম্বার 356 আৰু ন্যাশনাল ইমার্জেন্সি টু হল আর্টিকেল নাম্বার 352 খুব ইম্পর্টেন্ট নেক্সট আছে বাই হুইচ আর্টিকেল অফ দা ইন্ডিয়ান কনস্টিটিউশন ইউপিএসসি হ্যাজ বিন ক্রিয়েটেড গতিকে ইউপিএসসিৰ যোনটো সংগঠন হেতু বা ইনস্টিটিউশন হেতু কোনটো আৰ্টিকলৰ জৰিয়তে কোনটো আৰ্টিকলে ডিল কৰে 315 গতিকে 315 নম্বৰ আৰ্টিকলৰ জৰিয়তে ইউপিএসসি টু ক্ৰিয়েট কৰা হৈছে নেক্সট নম্বৰ কি দিয়া আছে provisions regarding anti defection are mentioned in which schedule of the Indian constitution গতিকে anti defection law বা anti defection motion কোন নম্বৰ শিডিউলত ইনক্লুড কৰা হৈছে ভাৰতবৰ্ষৰ সংবিধানখনৰ 10th schedule next আছে by which constitutional amendment was Delhi given the status of national capital territory গতিকে আমাৰ দিল্লীক national capital region বা NCR বা national capital territory বুলি কেতিয়া ঘোষণা কৰা হয় 1991 ৰ 69th নম্বৰ constitutional amendment actৰ জৰিয়তে দিল্লীখনক আমাৰ national capital territory বুলি ঘোষণা কৰি দিয়া হয় গতিকে আজিৰ এই ভিডিওটোত ইমানেই আমি ইন্ডিয়ান কনস্টিটিউশন বা ইন্ডিয়ান পলিটি গতিকে আপোনালোকে ইন্ডিয়ান কনস্টিটিউশন আৰু ইন্ডিয়ান পলিটি বেলেগ বুলি নাভাবিব ইন্ডিয়ান কনস্টিটিউশনখনত যিমানখিনি ৰাজনৈতিক বিষয় আমাৰ ভাৰতবৰ্ষৰ ৰাজনৈতিক ব্যৱস্থাটোৰ বিষয়ে ইনক্লুড কৰা আছে সেইখিনিয়ে হ'ল ইন্ডিয়ান পলিটি গতিকে ইন্ডিয়ান পলিটি টু হল কনস্টিটিউশনত উল্লেখ কৰা ভাৰতৰ ৰাজনৈতিক ব্যৱস্থা গতিকে ইন্ডিয়ান কনস্টিটিউশন বা পলিটি আপোনালোকে বেলেগ বুলি নাভাবিব গতিকে আমাৰ ইন্ডিয়ান কনস্টিটিউশন বা ইন্ডিয়ান পলিটি আমাৰ এইটো হল আমাৰ অসমৰ বিভিন্ন ধৰণৰ এক্সাম বা ভাৰতৰ যিমানবিলাক এক্সাম হয় সকলৰ এক্সামৰ বাবে এটা ইম্পৰ্টেন্ট সিলেবাস আমাৰ অসমত হ'বলগীয়া আসাম পুলিচ এসআই কনস্টেবল এক্সাইজ ডিপাৰ্টমেন্ট ফৰেষ্ট ডিপাৰ্টমেন্ট হওক সেক্ৰেটাৰিয়েটৰ এক্সাম হওক বা বিভিন্ন ধৰণৰ এক্সাম হওক প্লাটুন কমান্ডাৰ হওক সকলোবিলাক এক্সামৰ কাৰণে আমাৰ ইন্ডিয়ান পলিটি বা ইন্ডিয়ান কনস্টিটিউশনৰ ওয়েটেজ খুব বেছি আমি 5 ৰ পৰা 10 লৈকে কোৱেশ্চন আমি ইন্ডিয়ান পলিটিৰ পাব পাৰো ইয়াৰ ভিতৰত আমাৰ কোৱেশ্চন থাকিবই গতিকে এই টপিকটো আমি খুব ভালদৰে থৰলি জানাটো খুব বেছি দৰকাৰী গতিকে আমি ইয়াত মোস্ট ইম্পৰ্টেন্ট 200টা এমসিকিউ আলোচনা কৰাৰ চেষ্টা কৰিলো গতিকে ইতিমধ্যে মই নেক্সট পাৰ্টত আকৌ ইন্ডিয়ান পলিটিৰ যিকেইটা আৰ্টিকল এক্সামৰ বাবে খুব ইম্পৰ্টেন্ট আমাৰ বৰ্তমান আৰ্টিকল আছে 440 প্লাস গতিকে
ইমানবিলাক আৰ্টিকলটো দৰকাৰ নাই গতিকে খুব বেছি দৰকাৰী আৰ্টিকল আছে আমাৰ 20টা 20টা গতিকে এই 20টা আৰ্টিকল আমি ভাল ধৰণে আলোচনা কৰিম পাৰ্ট আছে আমাৰ 25টা গতিকে 25টা পাৰ্টৰ বৰ বেছি আমাৰ সকলোতকৈ ইম্পৰ্টেণ্ট পাৰ্ট লাগিব 7টা বা 8টা গতিকে এই 7টা বা 8টা আমাৰ ভাৰতবৰ্ষৰ সংবিধানখনৰ পাৰ্ট লগতে আমাৰ শেডিউল আছে 12টা শেডিউলৰ আমি 4-5টা শেডিউল মনত ৰাখিলে এক্সামৰ কাৰণে ইনাফ গতিকে আমি নেক্সট পাৰ্টত ভাৰতবৰ্ষৰ সংবিধানৰ ইম্পৰ্টেণ্ট আৰ্টিকল কেইটা ফ্ৰম দ্য এক্সাম পাৰ্সপেক্টিভ ইম্পৰ্টেণ্ট পাৰ্টছ কেইটা আৰু ইম্পৰ্টেণ্ট শেডিউল কেইটা আলোচনা কৰিম গতিকে আজিৰ এই ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ থ্যাংকস ফৰ ৱাচিং আৰু যদি আপোনালোকে বিতংভাৱে ইণ্ডিয়ান পলিটি আৰিহাণ্ট বুকখনৰ পৰা পঢ়িব খোজে তেতিয়াহ'লে আপোনালোকে মোৰ প্লেলিষ্টটো চেক কৰিব পাৰে এজ ইট ইজ আৰিহাণ্ট বুকখনত যেনেধৰণে দিয়া আছে সেনেধৰণে গোটেইখিনি বস্তু বুজাই থোৱা আছে আপোনালোকে চেক কৰিব পাৰে গতিকে আজিৰ এই ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ থ্যাংকস ফৰ ৱাচিং যদি ভিডিঅ'টো ইনফৰ্মেটিভ পালে আপোনালোকৰ কিছু হেল্প হ'ল তেতিয়াহ'লে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিবলৈ অনুৰোধ জনালোঁ গতিকে ধন্যবাদ থ্যাংকস ফৰ ৱাচিং